কথাবোৰ হৈ থাকে কথাবোৰ গৈ থাকে কথাবোৰ ক'ৰবাত যেন ৰৈ থাকে নকৈ নহয় উচপিচাই থকা আখৰবোৰে কথা নকয় আউল লগাই কেৱল কথাৰ বাটত সময়ৰ গাত দুখ যাব কেনেকৈ সময়ৰ গাত দুখ যাব কেনেকৈ সময়েও চাগে নাজানিছিল অসময়ৰ কথা তুমি আহি ৰোৱা থকা আৰু গুচি যোৱাৰ কথা কথাবোৰ হৈ থাকে কথাবোৰ গৈ থাকে কথাবোৰ ক'ৰবাত ৰৈ থাকে নকৈ নহয় এই কিবা এটা কথাৰ কাৰণে মই দেউতাক কৈছিলোঁ যে মোৰ নামটো কি তাৰমানে এতিয়া মই ক'লে যে তোমাৰ নামটো শশাংক মই ক'লোঁ শশাংক মানে কি তেতিয়া মোক সেই বুজাইছিলে মানে যে শশাংক মানে হ'ল চন্দ্ৰ চন্দ্ৰৰ কোনো নিজৰ পোহৰ নাথাকে গতিকে আনৰ পোহৰ লৈ পেলাই তুমি পোহৰ বিলাবলগীয়া হয় মানে তুমি সকলোকে মৰম কৰিলে মানে সকলোৰে মৰমখিনি পাবা আৰু সেইধৰণে তুমি গোটেই মৰমখিনি বিলাব লাগিব আৰু আন্ধাৰ যেতিয়া হৈ যায় পৃথিৱীত তেতিয়াহে চন্দ্ৰটো ওলায় গতিকে তেনেকুৱা আন্ধাৰ সময়তো তুমি মানুহক পোহৰ দিব পাৰিব লাগিব জন্ম মোৰ লখিমপুৰত 1982 চনৰ 3 ছেপ্টেম্বৰত লখিমপুৰৰ কে বি ৰোডৰ কুলিমলি গাঁও বুলি এখন গাঁও আছে চ' তাতে এটা বিৰাট ডাঙৰ নামঘৰ আছে নামঘৰটোৰ ঠিক অপজিটতে আমি আছিলোঁ সৰুকালটোত সেইটো ঠাইত এতিয়া বৰ্তমান মোৰ বৰদেউতাহঁত থাকে তাৰ পৰা অকণ আগলৈ গৈ পেলাই এতিয়া আমি বেলেগ এটা ঘৰত থাকোঁ দেউতাই সেই ঘৰটো সাজিছিলে নতুনকৈ মাটি কিনি গতিকে আমি তালৈ গুচি গ'লোঁ কিন্তু সৰুকালটো বুলি ক'বলৈ গ'লে মানে ঠিক সেই জোৰত কথা কৈছোঁ মই কুলিমলি গাঁও যিখন কথা কৈছোঁ তাতে মোৰ যিমানখিনি সময় খুব কম সময় আচলতে ছবছৰ 5-6 বছৰমান সময়হে আচলতে তাত থকা হৈছিলে তাতে সৰুতে একেবাৰে ঘৰৰ কাষতে কেইটামানে বন্ধু আছিলে মোৰ কেইটামান মনত আছে এটা বন্ধুৰ নাম আছিলে পিতৌ বুলি এজন বন্ধু আছিলে এতিয়া ক'ত আছে মই নাজানো আৰু এজনী আছিলে মোৰ লগৰে আছিলে তাইৰ নামটো মই ঠিক পাহৰিছোঁ আমি সেই মানে সৰুতে খেলিছিলোঁ ঠিক সেইখিনি সময়তে ৰামায়ণ মহাভাৰতৰ যিবিলাক কাঁড় বনাই পেলাই ধেনু কাঁড় বনাই পেলাই খেলা পিতৌৱে মই মিলি পেলাই গোটেই দিনটো মিলি পেলাই সৰুকালটোত ধেনু এখন বনাই কাঁড় চাঁড় একদম আগফালে টিং চিং লগাই বনাই চব ঠিক ঠাক কৰি পেলাই একেবাৰে শেষত যেতিয়া ধেনুখন হৈ গ'ল যে কি কৰা যায় চ' ধেনুখন একদম ওপৰলৈ লৈ পেলাই চাই পেলাই একদম মহাভাৰত ৰামায়ণত দেখাৰ দৰে ওপৰলৈ মাৰি পঠিয়াই দিলোঁ হেপাত গৈ গুচি গ'ল গুচি গৈ কাষৰ ঘৰতে মই যি কৈছোঁ মোৰ লগৰ এগৰাকী আছিলে তাইৰ নামটো চকু সম্ভৱ পুতলি আছিলে মই পাহৰিছোঁ তো কাঁড়ডাল গৈ পেলাই ডাইৰেক্ট তাই বাহিৰত খেলি আছিলে তাইৰ মূৰত তাইৰে সোমাই গ'ল তো তাইৰ মূৰ ফাটি গ'ল গতিকে তাইক লৈ গ'ল গতিকে দেউতাই আহি পেলাই কথাটো যেতিয়া গম পাইছে ৰাতি মোক আহি মানে পঢ়াৰ টেবুলৰ পৰা মোক উঠাই পেলাই লৈ গৈছে ব'লাচোন মোৰ বিৰাট ভয় খাইছোঁ কাৰণ সিহঁতৰ ঘৰলৈ গ'লে মানে সিহঁতৰ মাক দেউতাকে মোক পিটিব আৰু সিহঁতৰ ঘৰলৈ গৈ পেলাই তেতিয়া মোক দেখাইছে যে তুমি এইটো কৰাৰ ফলত এইটো হ'ল গতিকে এইটো কৰিব নাপায় এইটো কৰিব নালাগে তেনেকুৱা ধৰণে মোক শিকাইছিলে চ' সেইবোৰ দিন সেই বিশেষকৈ সেইটো ঠাইত আছিলে কিন্তু মই খুব কম বয়সতে আচলতে মোৰ দেউতা ঢুকাইছে ঠিক মোৰ 6-7 বছৰমান বয়সত দেউতা ঢুকাইছে দেউতা ঢুকোৱাৰ ফলত আমাক নকাৰী বুলি এটুকুৰা ঠাইলৈ মোৰ ডাঙৰ বৰ্তাৰ ঘৰলৈ তালৈ লৈ যোৱা হ'ল আমাৰ ঘৰত 3টা মানুহ মানে সৰ্বমুঠ 4টা মানুহ এতিয়া বৰ্তমান মা মই বাইদেউ আৰু ভাইটি দেউতা ঢুকাই যোৱাৰ ফলত সেইখিনি সময়ত অকণমান বিশৃংখল হৈ গৈছিলে গতিকে মোক কি কৰিলে বৰদেউতাহঁতে খুৰাহঁতৰ ঘৰলৈ পঠিয়াই দিলে বাইদেউক মোৰ দেউতাৰ ওপৰৰ যিজন বৰ্তা আছে তেওঁলোকৰ ঘৰলৈ পঠিয়াই দিলে আৰু একেবাৰে ডাঙৰ বৰ্তাৰ ঘৰত ভাইটি আৰু মা থাকি গ'ল গতিকে আকৌ মই এটা নতুন পৰিৱেশলৈ গুচি গ'লোঁ তাত খুৰাহঁতৰ ঘৰত কিছুদিন থাকিলোঁ তাৰপাছত স্কুল মোৰ আৰম্ভ হৈ গৈছিলে মই সেই সময়তে লখিমপুৰৰ এখন ছেণ্ট মেৰি স্কুল আছে সাধাৰণতে ছেণ্ট মেৰি স্কুলত মই প্ৰায়ে কওঁ যে ছোৱালী পঢ়ে কিন্তু আমাৰ স্কুলখন ছেণ্ট মেৰিজ লখিমপুৰৰখন কোৱেড আছিলে মানে ল'ৰা আৰু ছোৱালী একেলগে পঢ়ে গতিকে মই তাত পঢ়িছিলোঁ এতিয়া ক্লাছ 1 পাওঁতেই আচলতে দেউতা ঢুকাইছে মোৰ হাফ ইয়েৰলি পৰীক্ষা চলি থাকোঁতে দেউতা ঢুকাই যোৱাৰ পিছত অলপ দিনৰ কাৰণে বিশৃংখল হৈ গ'ল গোটেই কথাটো গতিকে কোনে ক'ত কি কৰিব এনেকুৱা ধৰণৰ একো হিচাপ নোহোৱা হ'ল চ' একেবাৰে শেষত কি হ'ল ডাঙৰ বৰ্তাহঁতৰ ঘৰৰ ওচৰতে মোৰ MV স্কুল বুলি এখন অসমীয়া মিডিয়ামলৈ মোক লৈ যোৱা হ'ল মই আকৌ স্কুল চেঞ্জ হৈ গ'ল ইংলিছ মিডিয়ামৰ পৰা ডাইৰেক্ট অসমীয়া মিডিয়াম আহি গ'লোঁ তাতো খেলি মেলি আকৌ নতুন বন্ধু পাই গ'লোঁ ছেণ্ট মেৰিজত থাকোঁতে মোৰ বন্ধুবিলাক যিবিলাক আছিলে মোৰ যিটো বেষ্ট ফ্ৰেণ্ড আছিলে সামিউল আখতাৰ বৰা বৰ্তমান তেওঁ ডক্টৰ হয় সামিউল আছিলে গতিকে আৰু বেলেগ বেলেগ বহুত কোনোবা কোনোবা আছিলে সংঘমিত্ৰা আছিলে পাঞ্চি মোৰ ঘৰৰ একেবাৰে কাষৰ আছিলে চ' সেইবিলাক চব মই বাদ দি পেলাই আকৌ নতুন লগৰ মাজলৈ আহি গ'লোঁ আৰু নতুন স্কুলখনত আকৌ নতুন বন্ধু বুলি ক'লে মানে পাৰ্থ জ্ঞানব্ৰত অনুপম
ভাস্কর অমর এনেকুৱা বিভিন্নজন আকৌ নতুন বন্ধুৰ সৈতে লগালগ হৈ গ'লোঁ। আৰু তাৰপাছত কি হ'ল, এই এইখন স্কুলত পঢ়ি থাকোঁতেই ঠিক তৃতীয়মান পাওঁতেই নেকি, তৃতীয়মান দ্বিতীয়মান পাওঁতেই আমাৰ দেউতাই যিটো ঘৰ মাটিখিনি কৰিছিলে বৰমূৰীয়া গাঁও, এতিয়া আমি য'ত থাকোঁ, সেই ঘৰটো আধাখনীয়া হৈ আছিলে। বৰদেউতাই মিলি পেলাই সেইটো সম্পূৰ্ণ কৰি দিলে আৰু 1990 চনৰ 31 ডিচেম্বৰ দিনাখন সেই ঘৰটোলৈ লৈ গ'ল। আকৌ আমি গোটেই মানে ফেমিলিটোৰ মানুহখিনি আকৌ এছেম্বল হৈছোঁ সেই বিশেষ দিনটোত। গতিকে আকৌ এখন নতুন ঠাই, আকৌ মানুহখিনি একেলগ আকৌ হৈ পেলাই আকৌ নতুন হৈছোঁ। গতিকে মোৰ বাইদেউ ভাইটিহঁতৰ লগত আকৌ লগ পোৱাটো সেইখিনি সময়ত হৈছে। তাৰপিছত আকৌ এখন নতুন গাঁওখনত আকৌ নতুন বন্ধু, ঠিক আমি যিটো গলিত থাকোঁ সেইটো গলিতে মোৰ একেজনৰ বন্ধু আছিলে, একেলগত পঢ়া এটা আছিলে ঋতু দত্ত, ভাইটি বুলি মাতোঁ। তাৰপিছত প্ৰকাশ ফুকন, প্ৰকাশ আছিলে, চ' আমিকেইটা একেলগে থাকোঁ। ওচৰতে মোৰ মৃন্ময় দত্ত, মৃন্ময় আছিলে, চ' এনেকৈ আমি সেইকেইটাই আকৌ নতুন লগ হ'লোঁ। আৰু এইখন যিখন নতুন ঠাইলৈ গ'লোঁ বুলি কৈছোঁ বৰমূৰীয়া গাঁও, এতিয়া সেইখন গোটেই পথাৰ আছিলে আমি যোৱাৰ সময়ত, এতিয়া বহুত মানুহ হৈ গ'ল তাত। তাতে সেইখন পুৰা হাবি আছিলে, পুৰা জংঘল, আৰু তাত বহুত বান্দৰ আছে এতিয়াও। মানে সেইখন সেইটো সময়ত মানে বহুতে কওঁ বান্দৰবাৰী বুলি কৈছিলে, কিন্তু এতিয়াও বান্দৰবিলাক আছে, এতিয়া মানুহ ভৰ্তি হৈ গ'ল। এতিয়া সিহঁতি গছডালত থাকিব নাপায়, মানুহৰ ছাদত থাকে, ক'ৰবাত থাকে, এনেকুৱা ধৰণে মানুহক বহুত অশান্তিও কৰে। চ' সেই জংঘলখন যিখন আছে, সেই জংঘলখন বৰ অদ্ভুত ধৰণৰ মোৰ শৈশৱৰ এটা মানে অদ্ভুত কাৰবাৰ এটা। চ' সেই জংঘলখনত বিভিন্ন কথা এক্সপ্ল'ৰ কৰিছোঁ, জংঘলৰ মাজত থকা পুখুৰী, তাত গৈ মাছ মৰা, জংঘলৰ ভিতৰলৈ যোৱা, শিয়ালৰ গাঁতত মুৰ্গী লৈ যোৱা, শিয়ালৰ গাঁতৰ পৰা আকৌ মুৰ্গী উলিয়াই আনি পেলাই আকৌ ৰান্ধি খোৱা, চ' সেনেকুৱা ধৰণৰ বিভিন্ন এক্সপিৰিয়েঞ্চ আছে। তো এই সকলোবিলাকত বিশেষকৈ সহায় কৰিছিলে মোক, মই যিটো ক'লোঁ ভাইটি বুলি ঋতু, সি মোৰ লগত প্ৰায় থাকে। আৰু সি মানে বিৰাট সাহসী, সি মানে সাপ বুলি ক'লে মানে বিৰাট পগলা, সাপ দেখিলেই হ'ল আৰু সি ধৰিবই, সাপ ধৰি পেলাই সি ক'ৰবাত আকৌ বেলেগত এৰি দিয়ে, মাৰপিট কৰা এনেকুৱা ধৰণৰ কাৰবাৰ নাছিলে তাৰ, একদম নিৰ্ভীক আছিলে সি। গতিকে সি মোক মানে বহুত জংঘল বহুত ফুৰালে, এনেকুৱা এটা বিশেষ ধৰণৰ এক্সপিৰিয়েঞ্চো আছে মই মনত থকা। ঔটেঙাবিলাক যেতিয়া সৰু হৈ থাকে তেতিয়া কিবা ফালি ফালি পেলাই নিমখ লগাই খালে মানে বিৰাট ভাল লাগে। জংঘলৰ মাজৰ এজোপা গছত সি মোক কৈছে মানে কলি ওলাইছে, আজি যাম ওলাবি, তো গুচি গ'লোঁ মই তাত তাৰ লগত। তো উঠি গুচি গ'লোঁ ওপৰত, ওপৰত উঠি গৈ পেলাই ঔটেঙা সি মোক বাকলি গুচাই গুচাই দিছে, ওপৰত খাই আছোঁ। ঠিক নামিবলৈ লৈ পেলাই দেখিছোঁ একদম গছজোপাৰ তলত মানে একদম পূৰা মেৰ দি পেলাই পূৰা ক'লা মাটি ফিটি এটা ৰৈ আছে, একদম পূৰা কিচকিচীয়া ক'লা। এতিয়া মোৰতো সাপলৈ বহুত ভয়, তাৰতো ভয় নাই, মই তাকো নামিবলৈ নিদিওঁ। সি কৈছে নাই মই ধৰোঁগৈ তললৈ যাওঁ, সি তাক সি যায় মই তাক যাব নিদিওঁ। চ' ৰাতিপুৱাৰ সময়তে যোৱা, একদম সন্ধিয়া 5টা বজালৈকে যেতিয়ালৈকে সাপটো যোৱা নাই, খেদিবলৈ চেষ্টা কৰিছোঁ নাযায়। তো বহুত সময় গোটেই দিনটো তাত থাকিলোঁ আৰু ঘৰলৈ আহি পেলাই মাৰ খালোঁ। চ' এনেকুৱা ধৰণৰ বিভিন্ন এক্সপিৰিয়েঞ্চ শৈশৱকালত আছে। কিন্তু এই ধেমালিবিলাকৰ লগত লগে লগে চাইমণ্টেনিয়াছলি মোৰ ক্ৰিয়েটিভ কামবিলাকৰ চাগে তাতিয়াই আৰম্ভ হৈ গ'ল বুলি ভাবিছোঁ আৰু। কাৰণ মোৰ খুৰাই তেতিয়া মোক ছবি শিকাইছিলে, মোৰ ঘৰৰ ওচৰত এখন ৰূপবৰ্ণম আৰ্ট স্কুল ষ্টাৰ্ট হৈছিলে, তালৈ মোক লৈ গ'ল। গতিকে একেবাৰে সৰুৰ পৰাই মই ছবি অঁকাটো আৰম্ভ হৈ গৈছিলে। গতিকে ছবি আঁকিবলৈ যাওঁতে আকৌ তাত হেমন্ত, জিন্তু এনেকুৱা ধৰণৰ বিভিন্নজনক লগ পালোঁ, তো প্ৰভাত, তো বহুত বহুত ৰঞ্জিত, ৰূপম, চ' এনেকুৱা ধৰণৰ বিভিন্ন বন্ধু হৈ গ'ল। গতিকে সেইটোও এটা বেলেগ ধৰণৰ ফেচ, বন্ধুক লগ পোৱা বেলেগ এটা মানে ছবি অঁকাৰ। তাত বৰ্তমানৰ এতিয়া ভাল অভিনেত্ৰী ৰিমঝিম ডেকা, ৰিমঝিম আছিলে, তাহাঁতি সৰু আমাতকৈ। চ' এনেকুৱা ধৰণৰ এটা মানে পৰ্যায়ক্ৰমে মানে বিভিন্ন বেলেগ বন্ধুৰ লগত বেলেগ বেলেগ ধৰণেৰে বহুত সময় কটালোঁ মই। তো সেইটোৰ কথাবিলাক মানে এই সময়ত যেতিয়া মনত পেলাওঁ বৰ অভূতপূৰ্বভাৱে স্মৰণীয়। বিচাৰি থকা হৈছে বিচাৰি নোপোৱাবোৰ, নাজানো বিচাৰি পাইছেনে নাই বিচৰাবোৰ, ভাগৰ নলগালৈকে নহয় ক্ষান্ত, ক্ষান্ত নোহোৱালৈকেহে বিচৰা যায় নোপোৱাবোৰ। আচলতে মোৰ গোটেই আজিৰ পৰ্যায়লৈকে জীৱনটোত, যদিও মই দেউতাক খুব কম সময়ৰ কাৰণে লগ পালোঁ, আচলতে মোৰ আটাইতকৈ বেছি প্ৰিয় আৰু আটাইতকৈ আইডিয়েল যিজন মানুহ সেইজনেই হৈছে মোৰ দেউতা। তেওঁৰ নাম গুণকান্ত গগৈ, গাঁৱত তেওঁ গোপালী গগৈ বুলি বহুতে জানিছিলে। দেউতাহঁতৰ আচল ঘৰ হৈছে ঢলপুৰ, নাৰায়ণপুৰ পোৱাৰ আগতে হাৱাজান পাৰ হৈ ঢলপুৰৰ পিছলাগুৰি বুলি ঠাইত গৈ, তাতে মোৰ আমাৰ অৰিজিনেল ঘৰ। দেউতাহঁতৰ 9জন ককায়েক ভায়েক আছিলে, তাৰ পাছৰ যিটো আমি জেনেৰেশ্যন, জেনেৰেশ্যনটোত আমি ককাই ভাই এতিয়া 35জন, তাৰে কেইজনমান ঢুকালে। তো দেউতা তাৰ পৰা গৈ লখিমপুৰত থকা কেইবাজনো বৰ্তা খুৰা মোৰ লখিমপুৰলৈ গুচি গ'ল, তাতে গৈ পেলাই ঘৰ চব কৰিলেগৈ মোৰ দেউতাৰ নিচিনাকৈ। দেউতাৰ বিভিন্ন কথাই আচলতে মোক চাগে অনুপ্ৰাণিত কৰিছে আৰু বিভিন্ন সময়ত মোক
কামতো দিছে। মই বিশেষভাৱে তেওঁক ভাবোঁ যে তেওঁ খুব বেছি সাহসী আৰু খুব বেছি ক্ৰিয়েটিভ মানুহ আছিল। এইকাৰণে মই কৈছোঁ কথাটো, কাৰণ সেইটো সময় যিটো সময়ত দেউতাহঁত যিখন গাঁৱত আছিলে, এখন বহুত পিছপৰা গাঁও, সেইটো সময়তে মানে কেনেকুৱা আছিলে, মোৰ ডাঙৰ বৰ্তাই মেট্ৰিকত ষ্টেণ্ড কৰিছিলে, তৃতীয় ষ্টেণ্ড কৰিছিলে সেইটো সময়ত। গোটেই গাঁওখনত কোনো মানে পাছ কৰিলে নাই বুলি সুধিবলৈ মানে নাজানে মানে তেতিয়া ইমান সাক্ষৰতা বা সেই ধৰণৰ কথাবিলাক নাছিলে আৰু, খেতি বাতি এই ধৰণৰ কথাবিলাকৰ লগত চলি থাকিব লাগে। মোৰ দেউতাই একমাত্ৰ বোলে যেতিয়া বৰ্তাই পাছ কৰি পেলাই ঘৰলৈ আহিছে, বৰ্তাক সুধিছিলে যে ককাইদেউ পাছ কৰিলে নাই আপুনি, চ' তেনেকুৱা ধৰণৰ মানে এখন গাঁও। গতিকে সেইটো সময়ত দেউতাই মেট্ৰিক প্ৰথমবাৰ মোৰ বোধহয় যিমান দূৰ মনত আছে মই জানো বেয়া কৰিছিলে বুলি শুনিছোঁ মোৰ বৰমাহঁতৰ পৰা। মোৰ আইতাক লগ পোৱা নাই, ককাক মোৰ আমি ককাক আপতি বুলি কওঁ, আপতিক লগ পাইছোঁ। চ' দেউতাই প্ৰথমবাৰ মেট্ৰিক বেয়া কৰিছে, পিছৰবাৰ পাছ কৰিছে, পাছ কৰাৰ পাছত সেই তেনেকুৱা এখন ঠাইৰ পৰা গৈ কেলকাতাত গৈ পেলাই তেওঁ পঢ়িছিলে টেকনিকেল বস্তু এটা, আৰু সেইটো আছিলে যে ঘড়ী এছেম্বল কেনেকৈ কৰে। এটা সময়ত প্ৰত্যেক ঘৰ মানুহতে তুমি লক্ষ্য কৰিছিলা চাগে এটা বেল দিয়া ঘড়ী থাকে, টং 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 কৰি থাকে, চ' এই ঘড়ীটো এইচ এম টিৰ ঘড়ী আছিলে। গতিকে এইচ এম টিলৈ গৈ পেলাই তেওঁ এটা কোৰ্চ শিকিছিলে, কিমান বছৰীয়া মই নাজানো কথাটো, এবছৰ বা দুবছৰীয়া হ'ব। সেই কোৰ্চটো শিকি আহি পেলাই তেওঁ লখিমপুৰত গৈ এখন গগৈ ব্ৰাদাৰ্ছ এণ্ড কো কোম্পানী, তাৰমানে গগৈ ব্ৰাদাৰ্ছ এণ্ড কোম্পানী বুলি এখন দোকান আৰম্ভ কৰিছিলে। আৰু তাতে তেওঁ কি কৰে, গোটেই বস্তুবিলাক আনি পেলাই এছেম্বল কৰি সেই বাকচটো তেওঁ নিজে বনাই সেই ঘড়ীটো তেওঁ বনাইছিলে। আৰু লখিমপুৰৰ ফালে প্ৰায় মানুহৰ ঘৰত সেই ঘড়ীটো মানে থাকে, আৰু তাতে গগৈ ব্ৰাদাৰ্ছ এণ্ড কো বুলি লিখা থাকে। এতিয়াও মই বহুত মানুহৰ ঘৰলৈ গ'লে মানে লখিমপুৰৰ কিছুমান পুৰণা মানুহৰ ঘৰত মোক কয় তহঁতৰ দেউতাই দিয়া, যে দেউতাৰ তাৰ পৰা লোৱা এনেকুৱা ধৰণৰ বুলি কৈছিলে। গতিকে সেই কামটো সেই সময়ত কৰিব পৰা এজন ব্যক্তি সেইধৰণে চিন্তা কৰিব পাৰে এখন গাঁৱৰ পৰা, চ' ডেফিনেটলি এজন দুৰন্ত সাহসী মানুহ আছিলে বুলি মই ভাবোঁ। আৰু সেই এছেম্বল কৰা কাৰবাৰবিলাক সেইবিলাকতো ক্ৰিয়েটিভ অকণমান কাৰবাৰেই, গতিকে তেনেকুৱা ধৰণৰ মন এটা তেখেতৰ আছিলে চাগে। আৰু সেইটোৰ পাছত তেখেতে যেতিয়া প্ৰথমতে ঘড়ীটো এছেম্বলিং এইবিলাকহে শিকিলে, কিন্তু কাঠৰ বাকচটো বনাব লাগিব, গতিকে কাঠৰ বাকচটো বনোৱাৰ তাগিদাতে তেওঁ সেইবিলাক শিকোঁতে শিকোঁতে তেওঁ ফাৰ্নিচাৰ এখন ষ্টাৰ্ট কৰিলে, গগৈ ফাৰ্নিচাৰ বুলি। গতিকে সেই দুটা ব্যৱসায়ৰ সৈতে মোৰ দেউতা আচলতে জড়িত হৈ আছিলে। আৰু এই ফাৰ্নিচাৰবিলাকত যিমানবিলাক ছবি আছিলে, মানে বিশেষকৈ ডিজাইনিং আছিলে, মই পাছত মোৰ খুৰাৰ পৰা শুনিছোঁ, কাৰণ মোৰ খুৰা এজন মানে সম্পৰ্কীয়, মোৰ দেউতাৰহঁতৰ পৰিয়ালৰ এজন সম্পৰ্কীয় খুৰা, অসমৰ এজন খুব চিনাকি আৰ্টিষ্ট চন্দ্ৰকমল গগৈ, তেখেতে কৈছিলে যে সেই ডিজাইনিংবিলাক বোলে ডিজাইনবিলাক দেউতাই নিজে আঁকিছিলে, আৰু দেউতাই মাজে মাজে ছবিও আঁকিছিলে বোলে। ছবিবিলাক ক'ৰবাত আছিলে বুলি কৈছে, বিচাৰিলে মই কেতিয়াবা দিম বুলি কৈছিলে, কিন্তু আজিলৈকে দিয়া হোৱা নহ'ল। গতিকে সেই তেনেকুৱা ধৰণৰ এটা ক্ৰিয়েটিভ কথা তেওঁৰ আছিলে বুলি মোৰ পিছত গম পায় মোৰ খুব ভাল লাগিছে। কিন্তু মোৰ সেইখিনি সময়ত মোৰ ইমান মনত নাই, আৰু মোৰ একদম সৰু সৰু কেইটামান বস্তুহে মোৰ মনত আছে। বিশেষকৈ নতুন কাপোৰ আনিলে মানে এটা এটাকৈ দিয়া, সন্ধিয়া সময়ত তেওঁ আহি পেলাই মানে যদি বস্তু আনে মানে গোটেইখিনি বস্তু একেলগে আনে, গেঞ্জিও আনিব, ইনাৰবোৰে আনিব, দেন হাফ পেণ্ট এটা আনিলে, চেণ্ডেল এযোৰ আনিলে, চোলা এটা আনিলে, কিন্তু গোটেইকেইটা বস্তু তেওঁ একেলগে নিদিয়ে। এবাৰ কয় তোমালৈ কি আনিছোঁ চোৱা, চোলাটো দিয়ে, এবাৰ পেণ্টটো দিয়ে, বা গেঞ্জিটো দিয়ে, বা চেণ্ডেলটো দিয়ে, তো এইবিলাকত সেই ফূৰ্তিবিলাক মনত আছে। আৰু এটা দিন মোৰ বিশেষভাৱে মনত আছে দুপৰীয়াৰ সময়, আমাৰ আসাম টাইপৰ ঘৰ আছিলে, বাটাম দিয়া ঘৰ, আগৰ ইংৰাজী যিটো ঘৰ সাজি থৈ বা আৰ্হিটো দেখাই থৈ গৈছিলে তেনেকুৱা ঘৰ এটা, তাৰে খিৰিকীত মানে মই ভৰি তুলি পেলাই আছোঁ, দেউতাৰ কাষত শুই থকা মনত আছে। কিবা এটা কথাৰ কাৰণে মই দেউতাক সুধিলোঁ যে মোৰ নামটো কি, তাৰমানে এতিয়া মই ক'লে যে তোমাৰ নামটো শশাংক, তেতিয়া মই ক'লোঁ শশাংক মানে কি, তেতিয়া মোক সেই বুজাইছিলে মানে যে শশাংক মানে হ'ল চন্দ্ৰ, চন্দ্ৰৰ কোনো নিজৰ পোহৰ নাথাকে, গতিকে আনৰ পোহৰ লৈ পেলাই তুমি পোহৰ বিলাবলগীয়া হয়, মানে তুমি সকলোকে মৰম কৰিলে মানে সকলোৰে মৰমখিনি পাবা, আৰু সেইধৰণে তুমি গোটেই মৰমখিনি বিলাব লাগিব, আৰু আন্ধাৰ যেতিয়া হৈ যায় পৃথিৱীত তেতিয়াহে চন্দ্ৰটো ওলায়, গতিকে তেনেকুৱা আন্ধাৰ সময়তো তুমি মানুহক পোহৰ দিব পাৰিব লাগিব। তেনেকুৱা ধৰণৰ কিবাকিবি সৰু সুৰা কথা মোক শিকাইছিলে, বা সেইধৰণৰ কথা মনত আছে। স্কুললৈ লৈ যোৱা স্কুটাৰ আগফালে বহাই পেলাই সেইবিলাক মনত আছে। আৰু সৰুতে মোৰ বাইদেউৱে খুব ৰং চাইছিলে নেকি মই নাজানো, মোৰ মনত আছে আচলতে। বাইদেৱে কি কৰে, সৰুতে মই যেতিয়া স্কুলৰ পৰা আহোঁ, মোক একদম সৰু থাকোঁতে ছেণ্ট পেৰিজত যেতিয়া আছিলোঁ, মোক কি কৰে, কাপোৰ চাপোৰ মানে পিন্ধাই পেলাই ছোৱালী কৰি পেলাই দেউতাৰ লগত পঠিয়াই দিয়ে, মানে ছোৱালী কাপোৰ চাপোৰ পিন্ধাই পেলাই, ত' সৰু ছোৱালী নিচিনাকৈ পঠিয়াই দিয়ে, খুব সজাই পেলাই ফুট চুট দি পেলাই কৰিছিলে। তো সেইবিলাক সময় দেউতাই লৈ যোৱা মোৰ আৰু এজনী ছোৱালী দেই এনেকৈ বুলি চিনাকি দিয়া, সেই তেনেকুৱা ধৰণৰ সৰু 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 স্মৃতি কিছুমান মনত আছে। আৰু সেই কথাবিলাক যিমানবিলাক কথা আজিৰ তাৰিখত মোৰ ক্ৰিয়েটিভ পৃথিৱীখনত চাগে দেউতাৰ সেই স্মৃতিময় কিছুমান কথাই বহুতখিনি সহায় কৰিছে। ক্ষান্ত নোহোৱালৈকেহে বিচৰা যায় নোপোৱাবোৰ, পালেই সলনি হৈ যায় বিচৰাৰ নিয়ম, নতুন হৈ যায় বিচৰাৰ ব্যাকৰণ, সকলোৱে সকলোকে বিচাৰি থাকে সদায়।
কিন্তু বিচাৰি ফুৰাৰ সদনামতকৈ বদনামহে বেছি হয় বজাৰত। সূৰ্য চন্দ্ৰ কিন্তু অকলেই থাকে, বিচাৰিহে হাহাকাৰ কৰা যায় ডাৱৰীয়া বতৰত। পঢ়াত আচলতে কি হ'ল, মই প্ৰথমতে কৈছোঁ যে ইংলিছ মিডিয়ামৰ পৰা অসমীয়া মিডিয়ামলৈ গুচি আহিলোঁ, গতিকে প্ৰথম এটা মানে খেলিমেলি এটা আৰম্ভ হৈ গ'ল পঢ়াৰ ক্ষেত্ৰত। মানে গোটেই বস্তুবিলাক ইংৰাজীত বুজি আছিলোঁ, এতিয়া বেলেগ হৈ গ'ল, এনেকুৱা ধৰণৰ হ'ল। কিন্তু আশ্চৰ্যজনক কথা যে ঠিক চতুৰ্থমান শ্ৰেণীমান পাওঁতেই যে মই অসমীয়াতহে ভাল নম্বৰ পাবলৈ ষ্টাৰ্ট কৰি দিলোঁ, বাকীবিলাকত মই মানে বুজি নাপাওঁ বস্তুটো, মানে টাৰ্মবিলাক বুজি নাপাওঁ নে কিবা হয়, ইণ্টাৰেষ্টিং নাপাওঁ, এনেকুৱা ধৰণৰ হৈছে। তেনেকুৱা ধৰণে এল পি স্কুলটো পাৰ হৈ গ'ল, আৰু এল পি স্কুলৰ সময়ত মই বৃত্তি নাপালোঁ। বৃত্তি পালোঁ তেতিয়া মানে খুব বেছি মানে ষ্টুডিয়াছ ল'ৰা ছোৱালীবিলাকৰ কথা আছিলে আৰু সেইটো বৰ ইম্পৰ্টেণ্ট আছিলে ঘৰখনৰ কাৰণে, গতিকে মই নাপালোঁ বৃত্তি, গতিকে পঢ়াত ইমান ভাল নহয় এনেকুৱা টাইপ হ'ল। তাৰপিছত মই হায়াৰ ছেকেণ্ডেৰী স্কুলত ছিট পৰীক্ষা দিব লাগে, ছিট পৰীক্ষা দিলোঁ, হায়াৰ ছেকেণ্ডেৰীত ছিট পালোঁ, হায়াৰ ছেকেণ্ডেৰী স্কুলত পঢ়িলোঁ, পঢ়িলোঁ মানে খুব হেৰি নহয়, মিডিয়াম আৰু পঢ়া শুনাত, তেনেকুৱা ধৰণে পাছ কৰি পাছ কৰি গৈ থাকিলোঁ। কিন্তু খুব কম সময়তে, যিহেতু ছবি আঁকিছিলোঁ চাগে ছবি অঁকাৰ বাবে, সৰুতে সেইখিনি সময়ত খুব বেছি পেইণ্টাৰ হোৱাৰ খুব বেছি মন আছিলে, মানে খুব ভাল আৰ্টিষ্ট হ'ম, খুব ভাল ছবি আঁকিম, কাৰণ তেনেকুৱা পৰিৱেশ এটা আমাৰ গাঁৱত ইতিমধ্যে গঢ় দিয়া হৈছিলে। ইফালে মই খুৰাৰ পৰা অলপ পাইছিলোঁ, যিখন খুৰাৰ স্কুল আছে কলা নিকেতন, তাৰ পৰা অলপ পাইছিলোঁ। কিন্তু মোৰ ঘৰৰ কাষতে ৰূপবৰ্ণম বুলি যিখন স্কুল, অনুপ কুমাৰ শৰ্মা আৰ্টিষ্ট মোৰ দাদা, তেখেতে আৰম্ভ কৰিলে, গতিকে সেইখন স্কুললৈ মোক লৈ গ'ল। মই সেইখন স্কুলৰ প্ৰথম ষ্টুডেণ্ট আছিলোঁ, আৰু তাত ছবি অঁকাটোত মানে বেছি ৰাপটো বহি গ'ল। আৰু ছবি আঁকিবলৈ লোৱাৰ পৰা কি হ'ল, তেতিয়া লাহে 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 সাধাৰণতে কি হয়, যিকোনো এটা যেতিয়া অনুষ্ঠান কৰা যায় য'তেই অসমৰ বিভিন্ন ঠাইতে, শিল্পী দিৱস হওক, ৰাভা দিৱস হওক, দুৰ্গা পূজা হওক, বিহু মেলা হওক, এইবিলাকত কি হয়, এটা চিত্ৰাংকন প্ৰতিযোগিতা থাকেই, গতিকে সেই চিত্ৰাংকন প্ৰতিযোগিতাবিলাক দিবলৈ যাব লাগিব, তালৈ যাওঁ। আৰু আমি সৰুতে এটা বিৰাট ভাল বস্তু পাইছিলোঁ, সেইটো আছিলে মইনা পাৰিজাত। আমাৰ গাঁৱৰ যিখন মইনা পাৰিজাত আছিলে, সেইখনৰ নাম আছিলে দিব্যজ্যোতি মইনা পাৰিজাত। গতিকে দিব্যজ্যোতি মইনা পাৰিজাততো যেতিয়া বাৰ্ষিক সন্মিলন হয়, তাত ছবিৰ প্ৰতিযোগিতা হয়, ছবিৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰোঁ। গতিকে এই যিমানবিলাক প্ৰতিযোগিতা আছিলে তাত অংশগ্ৰহণ কৰিবলৈ যাওঁতে যাওঁতে প্ৰায়ে মানে লাহে লাহে এনেকুৱা হ'ল যে প্ৰায় মই ফাৰ্ষ্ট হওঁ, প্ৰায় প্ৰথম পুৰস্কাৰ পাওঁ। কিন্তু ইণ্টাৰেষ্টিং কথা হৈছে যে মই পুৰস্কাৰ পোৱাৰ বা এই পুৰস্কাৰেৰে উদগনি লাভ কৰাৰ যিটো প্ৰথা বা প্ৰক্ৰিয়া, সেইটোৰ মোৰ প্ৰথম পুৰস্কাৰটো হৈছে জীৱনত, মই কৈছোঁ যে দিব্যজ্যোতি মইনা পাৰিজাত। দিব্যজ্যোতি মইনা পাৰিজাতত প্ৰথম মই কিবা কাৰণত দৌৰ প্ৰতিযোগিতাৰ অংশ লৈছিলোঁ আৰু তাতে মই নিচুকনি পুৰস্কাৰ পাইছিলোঁ। মানে জীৱনৰ প্ৰথম পুৰস্কাৰটো মোৰ ফৰ্থ, নিচুকনি পুৰস্কাৰ পোৱাৰ পাছতহে লাহে লাহে বাকী ছবিলৈ অহাৰ পিছত এনেকুৱা হ'ল। আৰু ছবিৰ এটা বৰ সাংঘাতিক ধৰণৰ লখিমপুৰ সেইটো সময়ত পৰিৱেশ আছিলে, আৰু সেই পৰিৱেশটো হৈছে এনেকুৱা ধৰণৰ যে চাৰিওফালে কেৱল ৰূপবৰ্ণমৰ ল'ৰা ছোৱালী, য'তেই যায় মুঠতে ত'তেই ফাৰ্ষ্ট প্ৰাইজ পায়, য'তেই কিবা হয়। আৰু চিত্ৰাংকন প্ৰতিযোগিতা লাহে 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 বেছিকৈ হ'ব ল'লোঁ, গতিকে আমি তাত ভাগ লওঁ। তাৰোপৰি আমাৰ অনুপদায়ে কিছুমান ক্ৰিয়েটিভ আইডিয়া কৰি পেলাই এটা গ্ৰীষ্মকালীন শিবিৰ, মানে ছামাৰ কেম্প আৰ্টৰ, আৰু এটা উইণ্টাৰ কেম্প, এটা তোমাৰ কি হয় শীতকালীন শিবিৰ এটা পাতে, আৰু তাতে অসমৰ বিভিন্ন আৰ্টিষ্টবিলাকক মাতে, তেওঁলোকে তাতে গৈ এসপ্তাহ ছবি আঁকে। কোনোবা কোনোবা আৰ্টিষ্ট, কমল দা বুলি এজন আৰ্টিষ্ট, তেওঁ আমাৰ ঘৰত আছিলে, কাৰণ তেতিয়া হোটেল চোটেলত ৰাখিবলৈ ইমান সুবিধা নাছিলে সকলোৰে, এতিয়া কাৰোবাৰ কাৰোবাৰ ঘৰত থাকিবলৈ দিয়ে, এতিয়া আমাৰ ঘৰতো কোনোবা আৰ্টিষ্ট থাকে, বেলেগৰ ঘৰত আৰ্টিষ্ট থাকে, তো এই তেনেকুৱা ধৰণৰ সংস্পৰ্শবিলাকে আৰু ছবি অঁকাৰ প্ৰতি ধাউতিটো বঢ়াই দিছিলে। কিন্তু ইণ্টাৰেষ্টিং কি হয়, এই ছামাৰ কেম্প বা উইণ্টাৰ কেম্পবিলাকত কি হয়, লাষ্টৰ দিনাখন সদায় কেম্প ফায়াৰ হয়। তো কেম্প ফায়াৰ হ'লে মানে আমি প্ৰত্যেকবাৰে কিবা এটা কৰিব লাগে আৰু, কিবা এটা কৰিব লাগে, মোৰ বিশেষকৈ আৰু হেমন্ত, আমি দুটাই মানে বিৰাট জোচ কিবা এটা কৰিব লাগে। তাতে আমি লাহে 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 মানে নাটক কৰিবলৈ আৰম্ভ কৰিলোঁ, এনেই আৰু কি নাটক বুজি নাপাওঁ। প্ৰথমখন আমাক অনুপদাৰ যিজন ভাতৃ, মানে কেইদিনমানৰ আগতে তেখেত ঢুকাইছে, খুব ভাল লগা এজন খুব ক্ৰিয়েটিভ মানুহ অখিল শৰ্মা, অখিল দাই আমাক অকণমান গাইড কৰে। আমি চাউলপুৰীয়া সকাম বুলি এখন নাটক কৰিছিলোঁ। তো তাৰপিছত আকৌ আমি পিছৰ বছৰ মুখত ৰং সানি পেলাই ৰং এক্টিং কৰিব লাগে বুলি কিবা এটা দেখিলোঁ, গতিকে সেইটো কৰিবৰ কাৰণে চেষ্টা কৰিলোঁ। সেইটো পিছত গম পাইছোঁ যে এইটো মাইম হয়, মানে মুখা অভিনয়, পিছত ডাঙৰ হৈ পেলাই শিকিছোঁ। গতিকে সেইবছৰ আমি তেনেকৈ কৰিলোঁ, যিহেতু আমাৰ ওচৰত ৰং থাকে, গতিকে ৰং সানি লওঁ, সানি পেলাই ক'লা পোচাক পিন্ধি পেলাই এক্টিং কৰিছিলে, সেইখনৰ নামটো গোহাই চোৰ আছিলে। তো এনেকুৱা ধৰণৰ কাৰবাৰবিলাক হ'ল। হোৱাৰ ফলত কি হ'ল, এবাৰ লখিমপুৰত আন এফালে আচলতে নাটকৰো এটা মানে পৰিৱেশ চলি থাকে, এইটো মই তেতিয়ালৈকে জ্ঞাত নহয় যিহেতু মই ছবিৰ লগতে বেছিকৈ জড়িত হৈ থাকোঁ। তো তাতে এজন বিশেষ ব্যক্তি আছে, ব্যক্তিজনে এটা চিলড্ৰেন কেম্প পাতিছিলে, কেম্পটোৰ পিছত এখন নাটক কৰিব, তাতে ল'ৰা ছোৱালী অলপ কমিলে, তেওঁৰ মানে বিচাৰি ফুৰিছে, গতিকে আমাৰ স্কুলখনলৈ খবৰ দিলে অনুপদাক। অনুপদাই এদিন হঠাৎ মোক দেওবাৰৰ দিনাখন ছবি আঁকিবলৈ বহিছোঁ, অনুপদাই মোক ক'লে তই ছবি আঁকিবলৈ এইফালে আছোঁ, হেমন্তক মাতিলে, মোক মাতিলে, জিন্তু বুলি এটাক মাতিলে, ক'লে যে এনেকৈ এজনৰ লগত গুচি যা। মই ক'লৈ যাব লাগে, যাচোন,
কাম আছে আমি তেওঁ আছিলে দীপেন দা বুলি দীপেন বৰা দীপেন দাই আমাক উঠাই পেলাই লৈ গ'ল এটা চাইলৈ তাতে গৈ পেলাই দেখিছোঁ বহুত ল'ৰা ছোৱালী আছে আৰু এজন দৰিয়া মানুহ এজন আছে চিনি তিনি পোৱা নাই কি ক'বলৈ মাতিছে কৈছিলে ইয়াতে নাটক কৰিব লাগিব তহঁতি পেলাই তাতে এক্টিং কৰিছিল নে কি এক্টিং কৰিছিল দেখা কেবি এক্টিং কৰি দেখাবলৈ গ'লে দেখালোঁ আমি তিনিটাই তো ইণ্টাৰেষ্টিং কেইটামান দিনৰ পিছত গম পাওঁ যে তাতে এখন নাটক হ'ব নাটকখনৰ যিটো মূল চৰিত্ৰ সেই চৰিত্ৰটো মোক দিলে আৰু সেই নাটকখন আছিলে নৱকান্ত বৰুৱাৰ এখুত কাইদৰ শিয়ালি পালেগৰ ৰতনপুৰ তাতে শিয়ালৰ কেৰেক্টাৰো দিলে আৰু সেই যিজন দৰিয়া মানুহ আছিল সেইজনে হৈছে অসমৰ বিখ্যাত আলি হাইদৰ লখিমপুৰৰ সন্তান লখিমপুৰৰ গৌৰৱ অসমৰ গৌৰৱ গতিকে আলি হাইদৰক মই তেতিয়া প্ৰথম লগ পালোঁ আৰু তাৰপিছত মোৰ এই এক্টিং কৰা এই নাটকখন কৰিলোঁ নাটকখন খুব ভাল পালে মানুহে হাইদৰাই মোক আৰু এখন নাটক কৰিবলৈ মাতিলে বিস্ফোৰণ হ'ব বুলি ডাঙৰ নাটক সেইখন নাটকো কৰিলোঁ লাহে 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 মই নাটকৰ অভিনয় দেখি পেলাই মোক গাঁৱত ৰূপালীম বুলি এটা সংস্থা তেওঁলোকে মাতিব ল'লে বেলেগ কোনোবাই মাতিব ল'লে তাৰপিছত হাইদৰাকো লগ পালোঁ হাইদৰাৰ লগতে ভুৱন মামা ভুৱন দত্ত অসমৰ এগৰাকী খুব জ্যেষ্ঠ খুব ভাল অভিনেতা মঞ্চ অভিনেতা তেওঁলোকক লগ পাই পেলাই তেওঁলোকৰ সান্নিধ্যই মানে মোক নাটকৰ প্ৰতি আৰু বেছিকৈ আকৃষ্ট কৰিলে আৰু সেইটো প্ৰায় ক্লাছ ছিক্স ছেভেনমানৰ কথা ছিক্স ছেভেনমানৰ পৰা মই নাটক কৰিবলৈ ষ্টাৰ্ট কৰিলোঁ আৰু নাটকত মোৰ বেছিকৈ মনটো যোৱা হ'ল হাইদৰাৰ লগত বেছিকৈ থাকিবলৈ ল'লোঁ হাইদৰাৰ পৰা বিভিন্ন কথা শিকিবলৈ ল'লোঁ এনেই কথা পাতি থাকিলেও বহি থাকোঁ তেনেকুৱা পৰিৱেশটোৱে লাহে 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 মানে ছবি অঁকাটোতো আছেই ছবিটো আঁকি থাকোঁ ছবিটো আঁকি থকাই যায় আৰ্ট স্কুললৈ মাজে মাজে যোৱা হ'লোঁ অনুপদাৰ ঘৰলৈ যোৱা হ'লোঁ তাতে ছবি আঁকো কিন্তু বেছিকৈ মই নাটকৰ প্ৰতি আকৃষ্ট হৈ গ'লোঁ আৰু হাইদৰাৰ লগত থাকি হাইদৰাৰ পৰা যিমানখিনি কথা শিকিলোঁ তেতিয়া মই বুজি পালোঁ যে নাটকটোৰে আচলতে সমাজ এখন পৰিৱৰ্তন কৰাৰ ক্ষেত্ৰত সমাজ এখন সুশৃংখলিত কৰাৰ ক্ষেত্ৰত মানে বহুত বেছিকৈ সুবিধাজনক আৰু চৌষষ্ঠিটা কলা যিটো চিত্ৰকলাটো এটা নৃত্যকলাটো এটা এই সকলোবিলাক মিলি পেলাইহে নাটক গতিকে নাটক আছে শ্ৰেষ্ঠ কলা গতিকে মই ভাবিলোঁ যে নাটকটো কেলৈ মই নিশিকোঁ মানে এইটোক বেছি দেখোন ইণ্টাৰেষ্টিং বেছি ভাল লগা সেই তেতিয়াৰ পৰা মই বেছিকৈ নাটকৰ মুখত পৰিলোঁ এক্টিঙৰ মুখত পৰিলোঁ আৰু নাটকৰ ফালে লাহে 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 ভাল খবৰ ল'লোঁ আৰু পাছত মই কলেজলৈ যেতিয়া গ'লোঁ তেতিয়া পূৰ্ণ পৰ্যায়ত মই নাটকেই কৰিবলৈ ল'লোঁ নাটক নিজে লিখিবলৈ ল'লোঁ নাটকত নিজে ডিৰেকশ্যন কৰিবলৈ ল'লোঁ নিজে অভিনয় কৰিলোঁ আৰু লখিমপুৰত যিমান বছৰ মই নৰ্থ লখিমপুৰ কলেজত কম্পিটিশ্যন কৰিছোঁ আটাইকেইবছৰে মই বেষ্ট টীম পাইছিলোঁ প্ৰথম বছৰ বেষ্ট এক্টৰ পাইছিলোঁ আৰু প্ৰত্যেক বছৰে মই বেষ্ট ডাইৰেক্টৰ পাইছিলোঁ গতিকে আমাৰ টীমটোৱে মানে বেষ্ট টীম বেষ্ট ডাইৰেক্টৰ বেষ্ট এক্টৰ এইটো পোৱাটো একদম খাটাং দৰ তেনেকুৱা ধৰণৰ হৈ গ'ল গতিকে সেই ধৰণৰ এটা স্বীকৃতিও লাহে লাহে পাবলৈ ষ্টাৰ্ট কৰিলে সেইটোৱে মোক আৰু বেছি উৎসাহিত কৰিলে দেন লাহে লাহে ভাবিলোঁ যে নহয় যে আমি আৰু অকণ ডাঙৰ কম্পিটিশ্যনলৈ যাব লাগে তেতিয়া আমাৰ লখিমপুৰৰ ওচৰতে বিহপুৰীয়া বুলি যিখন ঠাই আছে তাতে এখন ডাঙৰ অল এখন নাটকৰ কম্পিটিশ্যন পাতিছিলে এতিয়া পইচা নাই আৰু তাৰ পৰা 10 টকা 20 টকা গোটাই পেলাই বাছৰ পিছফালে উঠি পেলাই আমি 5টা এক্টৰে উঠি গৈ পেলাই তাতে পোৱালি পোৱালি আৰু তাতে নাটক কৰিলোঁ আৰু সেই বছৰ কি হ'ল সেই অল আছাম ড্ৰামা কম্পিটিশ্যনত চব ডাঙৰ ডাঙৰ টীম আহিছে নগাঁও বৰপেটা পুৱা বেলেগৰ টীম আহিছে ডাঙৰ ডাঙৰ মানুহ আমাক পোৱালি পোৱালি দেখিছে কোনো পাত্তা দিয়া নাই তাতো আমি গৈ পেলাই বেষ্ট টীম পালোঁ বেষ্ট নামা ড্ৰামা পালোঁ বেষ্ট ডাইৰেক্টৰ পালোঁ মই আৰু ছেকেণ্ড বেষ্ট এক্টৰ পালোঁ আৰু আমাৰ এক্ট্ৰেছজনী তাই চাগে বেষ্ট এক্ট্ৰেছ পাইছিলে চ' এনেকুৱা ধৰণে অল আছামতো স্বীকৃতি পাই গ'লোঁ দেন আৰু বেছি ধাউতিটো বাঢ়ি গ'ল গতিকে এই স্বীকৃতিবিলাকে লাহে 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 মোক বেছিকৈ অনুপ্ৰাণিত কৰিলে আৰু বিশেষকৈ হাইদৰাৰ সংস্পৰ্শই মোক নাটকৰ প্ৰতি বা এই ধৰণৰ মানুহ এজন বা এই ধৰণৰ এজন ব্যক্তিত্বৰ ফাললৈ যাবৰ বাবে মোক বেছিকৈ আচলতে মানে মুখত পেলালে গতিকে সেইবিলাক কথাৰ পৰাই চাগে লাহে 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 মই এনেকুৱা ধৰণৰ কামবিলাকলৈ আহিলোঁ আৰু এই নাটকটোত বিশেষকৈ সকলোবিলাক বস্তু লাগে বুলি মই ইতিমধ্যে কৈছোঁ যেনেকৈ নৃত্যও লাগিব গান গাব পাৰিব লাগিব ছবি আঁকিব পাৰিব লাগিব ছেটিংছ বনাব পাৰিব লাগিব এই সকলোবিলাক কলা যেতিয়া আছে বুলি মই গম পালোঁ গতিকে সেইটোৱে মোক বাকীবিলাক বস্তুকো শিকাৰ প্ৰতি আৰু বেছিকৈ আগ্ৰহী মানে আগ্ৰহী কৰি তুলিলে গতিকে কলেজত মই লাহে লাহে গান গাবলৈ ল'লোঁ কলেজত গানৰ কম্পিটিশ্যনত জইন কৰিবলৈ ল'লোঁ বিশেষভাৱে মই জয়ন্ত সংগীত প্ৰতিযোগিতাত জইন কৰিমেই আৰু তাত মই প্ৰায় ফাৰ্ষ্ট প্ৰাইজ পাবলৈ ল'লোঁ আৰু সেই ফাৰ্ষ্ট প্ৰাইজবিলাকেও আকৌ উদগনি জগালে লখিমপুৰত সেইখিনি সময়তে কলেজীয়া সময়তে জয়ন্ত সংগীতৰ মানে সদৌ অসম ভিত্তিত প্ৰতিযোগিতা চলি আছিলে লখিমপুৰতো পাতিছিলে আৰু সেয়া মিথু বহঁতে মানে মনীষা হাজৰিকা তেওঁলোকে পাতিছিলে জে পি দাহত গৈছিলে গতিকে তাত মই জইন কৰিলোঁ তাতো আকৌ মই ফাৰ্ষ্ট প্ৰাইজ পালোঁ তেনেকৈ মই মিথু বহঁতৰ লগত চিনাকি হ'লোঁ গতিকে সেইবিলাকে মোক লাহে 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 মানে এই গোটেই কলাবিলাকৰ প্ৰতি গান হওক নাটক হওক ছবি হওক এইবিলাকৰ প্ৰতি মোক বেছিকৈ আগ্ৰহী কৰি তুলিলে লাহে লাহে সন্ধিয়াটো শেষ হৈ আহিছে চহৰখন সলনি হৈ দুখন হ'ব সলনি হ'ব ঠিকনাৰ পৰিচয় সময়ে অচিনাকি কৰি উপাধিবোৰ সলোৱাৰ এয়াই চাগে কুচকাৱাজ সৰু অৱস্থাৰ পৰা এতিয়াৰ পৰ্যায়লৈকে আহোঁতে আচলতে বিভিন্নটা পৰ্যায় পাৰ কৰিতো আহিলোঁ এইটো সঁচা কথা
কিন্তু সৰুতে মই কিমান ভাবিছিলোঁ মই নাজানো যে মই এইটো কামেই কৰিম এইটো কামেই নকৰিম কিন্তু প্ৰায় চাগে স্কুলীয়া সময়তে মই থিৰাং কৰি লৈছিলোঁ যে মই অভিনয় জগত বা চিনেমা জগত বিশেষকৈ চিনেমা নিৰ্মাণ মানে নিৰ্মাণকাৰী এনেকুৱা ধৰণৰ কাৰবাৰবিলাকৰ মাজতেই মই থাকিম আৰু ক্ৰিয়েটিভ কামটোতেই মই কৰিম কিন্তু এই সকলোবিলাক কথাৰ কাৰণে মই আজিৰ তাৰিখতো বিভিন্ন ঠাইত হয়তো কওঁ মই খুব বেছিকৈ গুৰুত্ব দিওঁ যে এটা পৰিৱেশ নিৰ্মাণ কৰাটো খুব বেছিকৈ দৰকাৰ এটা এজন অভিনেতা বা এগৰাকী পৰিচালক বা এজন স্ক্ৰিপ্ট ৰাইটাৰ এজন কবি এজন সাহিত্য চৰ্চা কৰা ব্যক্তি বা এজন ফুটবলাৰ বা এজন ক্ৰিকেটাৰ এনি টাইপ অফ এনেকুৱা ধৰণৰ কথাবিলাক ক্ৰিয়েট কৰিবৰ কাৰণে এটা তাত পৰিৱেশ এটা নিৰ্মাণ কৰাটো খুব বেছি দৰকাৰ আৰু সেই পৰিৱেশ নিৰ্মাণ কৰাটো অগ্ৰজসকলে বা যোনেই হওক যিয়ে দায়িত্ব লয় তেওঁলোকৰ ওপৰতে বিশেষকৈ নিৰ্ভৰশীল হৈ পৰে গতিকে আজিৰ তাৰিখত আমি কি হয় এটা শিশু বা এজন ল'ৰা বা এগৰাকী ছোৱালী কি হ'ব কি নহ'ব ভাল হ'ব বেয়া হ'ব সেইটোতকৈ আমি তেওঁলোকৰ বাবে এটা পৰিৱেশ নিৰ্মাণ কৰিব পাৰিছোঁ নাই সেইটোৰ অতি গুৰুত্ব থাকে কাৰণ সেইটোৰ মই একদম মানে নিজে একদম পাৰফেক্টলি মই দেখি আহিছোঁ মোৰ নিজৰ জীৱনটোত কাৰণ সৰু অৱস্থাতে মই খুৰাৰ সেই ষ্ট্ৰাগলটোত খুৰাই গোটেই জীৱনটো ছবি আঁকি পেলাই এখন আৰ্ট স্কুল চলিলে সেই স্কুলখন আৰম্ভ কৰিবলৈ তেওঁ নিজৰ ঘৰ নাছিলে গতিকে তেওঁ নামঘৰ তাত স্কুল ষ্টাৰ্ট কৰিছিলে গতিকে আমি নামঘৰ ছবি আঁকিছিলোঁগৈ গৈ নামঘৰৰ আশে পাশে থকা যি যি বস্তু থাকে আচবাব থাকে সেইবিলাকক আঁকিবলৈ দিয়ে পিছত অনুপদায় যিখন স্কুল ষ্টাৰ্ট কৰিছিলে সেইটোৰ কাৰণেও ঘৰ নাছিলে গতিকে লখিমপুৰতে আমাৰ ঘৰৰ ওচৰত থকা টুল প্ৰাথমিক বিদ্যালয় বুলি স্কুলখন তেওঁ লৈছিলে ভাড়াত গতিকে তাত আমাক শিকাইছিলে তাত আমি শিকিছিলোঁ কিন্তু কথাটো হৈ গ'ল যে তেওঁলোকে য'তে পিছত এতিয়া আহি পেলাই অনুপদাহঁতে আজি ডাঙৰ আৰ্ট স্কুল কৰিলে বা অনুপদায় এতিয়া গোটেই অসমৰ শিল্প চৰ্চা গোটেই মাধ্যমটোৰ সৈতে তেওঁ এগৰাকী অগ্ৰজ ব্যক্তি বা মোৰ খুৰা চন্দ্ৰকমল গগৈ তেখেতো এজন অগ্ৰজ ব্যক্তি কিন্তু সেই আৰম্ভণি পৰ্যায়টো তেওঁলোকৰ বাবে বেলেগ আছে কিন্তু তেওঁলোকেও গৈ তেওঁলোকে ইয়াতে হয়তো ক'ৰবাত চাকৰি কৰিব পাৰিলেহেঁতেন বেলেগ ঠাইত কৰিব পাৰিলেহেঁতেন কাৰণ অনুপদায় ইয়াৰ পৰা গৈ পেলাই তাতে এখন আৰ্ট স্কুল খুলি দিয়াৰ ফলত আমাৰ গোটেই গাঁওখনতে এটা ছবিৰ পৰিৱেশ এটা আৰম্ভ হৈ গ'ল যাৰ ফলত প্ৰত্যেক ঘৰ ল'ৰাৰ ঘৰৰ পৰা ল'ৰা ছোৱালীবিলাক গৈ ছবি শিকেগৈ প্লাছ হাইদৰদাহঁতে তাতে নাটকৰ চৰ্চাটো প্ৰত্যেক বছৰে কৰি থাকিলে প্ৰত্যেক বছৰে ৱৰ্কশ্বপ কৰে তাতে নাটক শিকায় তাতে অভিনয় শিকায় এখন এখন নাটক কৰায় তাতে সেই পৰিৱেশটো মই গৈ পেলাই সোমালোঁ সোমাই পেলাই মই নাটকৰ প্ৰতি আগ্ৰহী হ'লোঁ সেই পৰিৱেশটো যদি নাপালোহেঁতেন তেতিয়াহ'লে মই চাগে নাটকৰ প্ৰতি আকৃষ্ট নহ'লোহেঁতেন প্লাছ সেইখিনি সময়তে চাইমনটেনিয়াছলি মৃদুলদা হওক তাৰোপৰি যুগান্তদা হওক এনেকুৱা ধৰণৰ বিভিন্ন মুখৰ ওচৰতে শিৰোমণি হওক তেওঁলোকে গানৰ চৰ্চা এটা কৰি আছিলে গতিকে সেইবিলাকৰ মাজতো দেখিছোঁ যে সেইটো কৰিও ভাল লাগে দেখোন এইটো কৰিব পাৰি সেই বস্তুবিলাক যদি দেখি নাথাকিলোহেঁতেন আমাৰ তাতে থকা এখন মিউজিক স্কুল সেই তাৰ যিবিলাক প্ৰভাৱ আছে সেই প্ৰভাৱবিলাক এতিয়া মই এই কথাটো কেলৈ আচলতে কৈছোঁ এতিয়া অনুপদা গুচি আহিলে গুৱাহাটীলৈ ৰূপবৰ্মন স্কুলখন খালী হৈ গ'ল তাতে এতিয়া কোনো ল'ৰা ছোৱালী স্কুলখনে নাই মোৰ খুৰাৰ যিখন আৰ্ট স্কুল আছে সেইখন খুৰাৰো বয়স হৈ গ'ল গতিকে তাত এতিয়া পৰিৱেশটো নাই হাইদৰদা ঢুকাই গ'ল ভুৱন মায়ে কৰিব নোৱাৰা হ'ল নাবিক নামৰ এটা সংস্থা আছিলে তাত আজিকালি কাম নোহোৱা হ'ল কোনো কাম নকৰা হ'ল আৰু বিভিন্ন এটা নাটকৰ যিটো পৰিৱেশ আছিলে সেইবিলাক নোহোৱা হ'ল গতিকে এতিয়া মই দেখোঁ যে এতিয়া মই যেতিয়া যাওঁ লখিমপুৰলৈ তেতিয়া বিভিন্ন ল'ৰা ছোৱালীক দেখোঁ বিভিন্ন বেলেগ বেলেগ কামত ব্যস্ত হৈ থাকে বেলেগ বেলেগ কামত মানে কি তেওঁলোকৰ কোনো ক্ৰিয়েটিভ কাম এটাৰ প্ৰতি বা এনেকুৱা ধৰণৰ কাম এটাৰ প্ৰতি তেওঁলোকৰ আগ্ৰহ নাইকিয়া যিহেতু নাইকিয়া কেলেই তেওঁলোকে পৰিৱেশটোৱে নাই পোৱা আমি সেই পৰিৱেশটো পাইছিলোঁ পৰিৱেশটো পোৱাৰ ফলতটো হ'ল ন গতিকে আমি সকলোৱে আজি ডাঙৰসকলে সদায় চিন্তা কৰিব লাগে ঘৰতেই হওক বা সমাজতেই হওক কেনেকৈ এটা পৰিৱেশ নিৰ্মাণ কৰি দিওঁ ল'ৰা ছোৱালীখিনিৰ কাৰণে গতিকে পৰিৱেশ এটা নিৰ্মাণ কৰাটো খুব বেছি ইম্পৰ্টেণ্ট নহ'লে মানে ক্ৰিয়েটিভ হোৱাটো বা ক্ৰিয়েটিভ হোৱাৰ ক্ষেত্ৰত মই ভাবোঁ যে বহুত কষ্টকৰ হয় তেওঁ সেই তেতিয়াৰ পৰা যদি সৰুৰ পৰা যদি সেই পৰিৱেশটো নাপায় যদি পৰিৱেশটো নাপায় বা কোনোবা এটা তুমি নিৰ্ণায়ক দিশ এটা নোপোৱা তেতিয়াহ'লে কেনেকৈ ভাবি ল'ম যে মই এইটো কামেই কৰিম বা এইটো কামৰ প্ৰতি মই আগ্ৰহী হ'ম গতিকে মই ভাবোঁ যে এটা ক্ৰিয়েটিভ মাইণ্ডছেট তৈয়াৰ হ'বৰ কাৰণে আৰম্ভণিৰ পৰা এটা পৰিৱেশ থকাটো খুব বেছিকৈ ইম্পৰ্টেণ্ট গতিকে এতিয়া পাছলৈ আহি পেলাই যেতিয়া তুমি প্ৰেক্টিচ কৰি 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 এটা পৰ্যায়লৈ গুচি আহিবা তাৰপিছত হয়তো পৰিৱেশটো তুমি নিজে নিৰ্মাণ কৰিব পৰা হৈ যাবা যে মই এইটো পৰিৱেশত আজি কামটো কৰোঁ এনেকুৱা পৰিৱেশত আজি গান লিখোঁ বা এনেকৈ আজি ইয়াতে ষ্টুডিঅ'ত বহিয়ে গান লিখিব পাৰোঁ যিহেতু মই প্ৰেক্টিচটো আগতে কৰি আহিছোঁ বা এই গোটেই পৰিৱেশটোৰ মাজেৰে মই আহিছোঁ গতিকে তেনেকুৱা এটা পৰিৱেশ থকাটো মই ভাবোঁ যে খুব বেছি গুৰুত্বপূৰ্ণ আৰু সেই পৰিৱেশ নিৰ্মাণ কৰাৰ বাবে মই সকলোকে আচলতে কওঁ যে যিসকলে কাম কৰি আছে এতিয়া ময়ো আচলতে এই বৰ্ষৰ পৰা ভাবিছিলোঁ কিন্তু ক'ভিডৰ কাৰণে এইবছৰ মই ৰৈ দিবলগীয়া হৈছে এইবছৰ প্ৰায় আয়োজন মোৰ শেষ হৈছিলে যে লখিমপুৰত মই এটা বিৰাট ডাঙৰ এক্টিং ৱৰ্কশ্বপ কৰাৰ চিন্তা কৰি আছিলোঁ কিন্তু মই পৰৱৰ্তী পৰ্যায়ত সেইটো কৰিম এইটো কাৰণেই কৰিম যিহেতু মই সেই পৰিৱেশটো আকৌ আনিব খোজোঁ কাৰণ মই জানো যে মই মোৰ গাঁৱত থকা নামঘৰটোত বহুত এনেকুৱা এক্টৰ আছিলে আমাৰ লগতে এক্টৰ আছিলে যিয়ে সঁচাকৈ ভাল অভিনয় কৰিছিলে কিন্তু
তেনেকুৱা ধৰণৰ দিশ বা তেনেকুৱা ধৰণৰ যাব পৰাকৈ সুবিধাবিলাক তেওঁলোকে নাপালে আৰু এতিয়াতো লাহে লাহে ভাওনা কি পৰ্যায়ত হয় মইতো বিগত কিছুমান সময়ত গম পাইছোঁ যে আমাৰ গাঁৱতে বিষয় নামঘৰত আগতে ভাওনা আমি কৰিছিলোঁ গাঁৱৰ সকলোবিলাক ল'ৰাই আহি পেলাই আমি ভাওনা কৰিছোঁ আজিকালি ভাওনা কৰিবলৈ ল'ৰা ছোৱালী নাই গতিকে ভাওনা এখন বেলেগৰ পৰা আমন্ত্ৰণ কৰি মাতিব লাগে বেলেগ গাঁৱৰ পৰা পইচা দি পেলাই মাতি আনি পেলাই ভাওনাখন কৰিবলগীয়া হয় গতিকে সেইটো অতি দুখজনক মই ভাবোঁ গতিকে তেনেকুৱা ধৰণৰ পৰিৱেশ নিৰ্মাণ কৰাৰ বাবে ডেফিনেটলি ময়ো চেষ্টা কৰিম আৰু প্ৰত্যেকে আচলতে এই কথাটোৰ প্ৰতি গুৰুত্ব ৰখাটো খুব দৰকাৰ কাৰণ আহি থকা প্ৰজন্মবিলাকে এই সৃষ্টিশীল কৰ্মবিলাকৰ সৈতে যিয়ে জড়িত হ'ব খুজিব বা যদিহে সঁচাকৈ তেওঁলোকৰ টেলেণ্ট আছে তেওঁলোকে সেই পৰিৱেশটো নাপালে কিন্তু সেই দিশটোলৈ যাবলৈ অসুবিধা পাব গতিকে সেইটো অতি গুৰুত্বপূৰ্ণ দূৰবোৰ বাঢ়ি বাঢ়ি বহু দূৰ হ'ব শুকান হৈ হেৰাই যাবলৈ লোৱা মাতবোৰ এতিয়াৰে পৰা নুশুনা হৈ পৰিব ভিৰত বেলি ওলাব বেলি ডুবিব যোন জ্বলিব যোন নুমাব সকলো একেই থাকিব নাথাকিব কেৱল থকাবোৰ লিখাৰ আগতে কাৰবাৰটো মোৰ বোধেৰে চাগে সৰুৰ পৰাই আৰম্ভ হৈছে বুলি মই ভাবোঁ আগতে মানে কি হয় লুকাই লুকাই লিখি থাকোঁ কিবি হৈছে নাই হোৱা নাজানো বুজিছোঁ যদি নাপাওঁ টিভিত কেতিয়াবা চিৰিয়েল দেখাৰ কাৰণেও হ'ব পাৰে ভ্ৰাম্যমান থিয়েটাৰ চাবলৈ যোৱাৰ কাৰণেও হ'ব পাৰে কিছুমান নাটকৰ প্ৰভাৱ মোৰ বহুত বেছিকৈ সৰুতে আছিলে গতিকে মই নাজানিছিলোঁ দেই মই দুইটা শব্দও যে একেটা অৰ্থ সেইটোও মই নাজানিছিলোঁ আচৰিত কথা মই একদম সৰুতে ভ্ৰাম্যমান চাই পেলাই আহি পেলাই ঘৰতে মানে মোৰ বেষ্ট ফ্ৰেণ্ডটোক মই মানে বহুত ভাল পাওঁ গতিকে আমাৰ দুটাৰ মানে একদম কিবা এটা কাহিনী আৰু স্কুলৰ বেঞ্চৰ পৰা কিবা তেনেকুৱা কাহিনী চাগে লিখিছিলোঁ নাটকখনৰ নাম দিছিলোঁ মিত্ৰ বন্ধু মিত্ৰটো যে একেটা শব্দ বন্ধুটো যে একটা শব্দ মই তেতিয়া নাজানিছিলোঁ চাগে আৰু ইণ্টাৰেষ্টিং সেইখন সেইটোৰ পাছত আকৌ পাছৰ পৰ্যায়লৈ মোৰ বন্ধুসকলৰ মাজত আমি আমাৰ বেটছটো আমি যিটো 98ৰ যিটো নৰ্থ লখিমপুৰ গভ হায়াৰ ছেকেণ্ডেৰী বেটছ আমি ইটোৱে সেইটোক আচৰিত ধৰণৰ কথা যে ইটোৱে সেইটো মিত্ৰ বুলি মাতোঁ ইজনে সিজনক দেখিলে মিত্ৰ বুলি আজিও মাতোঁ গতিকে সেই তেনেকুৱা ধৰণৰ লিখাবিলাক ষ্টাৰ্ট হৈছিলে এণ্ড পাছলৈ লিখাটোৰ স্বভাৱজাত যিটো কাৰবাৰ হয় লিখি থকা মানুহৰ চাগে হয় নহয় মই নাজানো টিন এজৰ টাইমত যেতিয়া কাৰোবাক ভাল লগা হয় প্ৰথম প্ৰেমত পৰিছোঁ গতিকে তাইৰ নামত কবিতা লিখাটো এটা চখ কবিতা পঢ়ি মই খুব ভাল পাইছিলোঁ গতিকে একেৰাতিৰ ভিতৰত তাইক দেখি অহাৰ পাছত 10টা 12টা 14টালৈকে কবিতা লিখাৰ মানে কাৰবাৰ পিছদিনাখন গৈ তাইক দেখুওৱা এইবিলাক কাৰবাৰ তো সেই তেনেকুৱা ধৰণে লিখাটো চাগে আৰম্ভ হৈছিল কিন্তু পূৰ্ণ পৰ্যায়ত আচলতে একদম গহীনভাৱে যে মই লিখিম এই কথাটো চাগে কলেজত ষ্টাৰ্ট হৈছিল কাৰণ কেলৈ কলেজত প্ৰথম বছৰ যেতিয়া নাটক কৰিবলৈ লৈছিলোঁ নাটক কৰিবলৈ লওঁতে নাটক নাই এইটো আচৰিত ধৰণৰ কথা এটা এইটোৰ অভাৱটো আচলতে এটা সময়ত গোটেই অসমখনৰ এইটো মই ভাবোঁ যে আটাইতকৈ ঐতিহ্যপূৰ্ণ এটা কথা যে অভিনয় শিল্পী নিৰ্মাণ কৰাৰ ক্ষেত্ৰত খুব বেছিকৈ অসমৰ বিভিন্ন ঠাইবিলাকত একাংকিকা নাটকৰ প্ৰতিযোগিতা হৈছিলে যিটো আজিৰ তাৰিখত খুব কম দেখিবলৈ পোৱা যায় আৰু একাংকিকা নাটকৰ প্ৰতিযোগিতাবিলাকত প্ৰায়ে কি হয় স্থানীয় যিবিলাক ৰাইটাৰ আছিলে তেওঁলোকৰ পাণ্ডুলিপিবিলাক লৈ পেলাই নাটকবিলাক কৰা যায় কাৰণ নাটক ছপা নকৰে নাটক ছপা নহয় উপন্যাস ছপা হয় গল্প ছপা হয় কবিতা ছপা হয় নাটক ছপা নহয় কি কাৰণে নহয় বা কি কাৰণে নহৈছিলেগৈ মই নাজানো গতিকে ছপা নাটকত আমি নাপাওঁ গতিকে পাণ্ডুলিপি যাৰ যাৰ ওচৰত আছে ক'ৰবাত কপি কৰি পেলাই দিয়া পাণ্ডুলিপি কেতিয়াবা এনেকুৱাও হয় যে এক নম্বৰৰ যিটো পাণ্ডুলিপি আছিলে কোনোবা বেলেগে লিখিছিলে প্ৰথম নগাঁৱত নেক্সট কপিটো আহি গ'ল বিপুৰিয়ালৈ দিলে তেজপুৰলৈ তেজপুৰৰ পৰা গ'ল শিৱসাগৰলৈ শিৱসাগৰৰ পৰা আহি পেলাই ডিব্ৰুগড় পালে ডিব্ৰুগড় পৰা আকৌ লখিমপুৰ পালেহি গতিকে সাতবাৰ লিখনিত আকৌ কেতিয়াবা ডাইলগো বেলেগ হৈ যায় পৰিৱেশো বেলেগ হৈ যায় এনেকুৱাও হৈছিলে তেনেকৈ ধৰণে পাণ্ডুলিপিবিলাক যেতিয়া পোৱা যায় তেনেকৈ হয় কিন্তু পাণ্ডুলিপি তেতিয়া আমি পাবলৈ বিৰাট টান আছিলে নাপাইছিলোঁ যি একমাত্ৰ পাণ্ডুলিপি থাকে মই হায়দৰাবাদ খুজিলে মানে পাওঁ হায়দৰাবাদৰ পৰা পাওঁ কিন্তু প্ৰথম বছৰ হায়দৰাবাদ কিবা ব্যস্ততাৰ বাবে হায়দৰাবাদ লিখি দিব নোৱাৰিলে গতিকে সেই বিশেষ মনোকষ্ট এটা মোৰ মাজত বৰ বেলেগকৈ সোমালে তাৰমানে হায়দৰাবাদৰ পৰা মই নাপালোঁ ক'ৰবাত ক'ৰবাত বিচাৰিও মই নাপালোঁ কিন্তু নাটক কৰিবলৈ বিৰাট মন গৈছে কলেজত আৰু লখিমপুৰ কলেজৰ নাটকৰ যিটো কম্পিটিশ্যন এইটো মানে আচৰিত ধৰণৰ কথা যে এইটো অভূতপূৰ্ব তাৰমানে আমি থকাৰ সময়তে এখন কলেজ উইকত 60টা দল 65টা দল 68টা দল 58টা দল নাটকৰ কম্পিটিশ্যন হয় কলেজৰখনৰ ভিতৰৰ কম্পিটিশ্যন গতিকে তাত কিমান টাফ হ'ব গতিকে ভাল নাটক কৰিবই লাগিব গতিকে পিছৰ বছৰ কি হৈছে মই একদম ভাবি ল'লোঁ যে নাই পাণ্ডুলিপিটো ক'তো নাপাওঁ নিজে লিখিম নিজে লিখিবৰ কাৰণে কি ক'ব লাগিব এতিয়া প্ৰথম মানে একদম জানুৱাৰী মাহমানৰ পৰা একদম মই ছেপ্টেম্বৰ মাহমানলৈকে বিভিন্ন সময়ত মনলৈ যিবা কিবি আহিলে ডাইলগ আহিলে কিবা আহিলে মানে বিশেষ ভাল লগা বস্তু আহিলে মানে লিখি লিখি থৈ দিওঁ আৰু সেইবিলাক যেতিয়া একেলগ হৈ যায় ছেপ্টেম্বৰ মাহৰ শেষৰ ফাললৈ মই বহোঁ প্ৰায় 3টামান দিন বা 1টা দিনতে গোটেই নাটকখন মই লিখোঁ লিখি বিভিন্নজনৰ সৈতে ৰিভাইজ কৰোঁ বিশেষকৈ মোৰ হেমন্ত কুমাৰ শইকীয়া মোৰ বন্ধু
তার লগত মই প্ৰায় ৰিভাইজ কৰোঁ, সি ভাল হৈছে বুলি ক'লে মানে তাৰপিছত মই ডাইৰেকশ্যন পৰ্যায়লৈ যাওঁ। আৰু তেনেকৈ কলেজত যিমান বছৰ নাটক কৰিলোঁ, প্ৰথম বছৰৰ নাটকখনৰ নাম আছিলে স্ক্ৰিপ্ট, পিছৰ বছৰৰ নামটো আছিলে শান্তি আমাৰ লক্ষ্য, জোনাকে আমাৰ শিল্প বুলি এখন নাটক কৰিছিলোঁ। আৰু সেইখিনি সময়ত স্বাধীনতা সংগ্ৰামীবিলাকৰ যিবিলাক মানে কাৰোবাৰ সেইবিলাকৰ অনুপ্ৰাণিত চাগে হৈছিলোঁ, চাংলত ফেনলা প্ৰাগদেশৰ এইবিলাক পঢ়ি, গতিকে সেইখন নাটক লিখিছিলোঁ। তাৰ পাছৰ বছৰ মই কোলাজ লিখিলোঁ, তাৰ পাছৰ বছৰ মই এন্ধাৰ চাহ লিখিলোঁ, তাৰ পাছৰ বছৰ এনেকৈ মানে কেকটাছ এনেকুৱা কিবি লিখিলোঁ। তেনেকৈ মানে নাটক লিখাৰ কাৰবাৰটো মোৰ ষ্টাৰ্ট হ'ল, গতিকে নাটকৰ প্ৰতি মানে আকৃষ্টটো হৈ গ'লোঁ যেতিয়া, গতিকে নাটক লিখাৰ সেই কথাটো আহি গ'ল। আৰু সেইবিলাকতো ছিৰিয়াছলি লিখিব লাগিব, নহ'লে মানে ফাৰ্ষ্ট প্ৰাইজ নাপাম। যোৱা বছৰ মই বেষ্ট টীম পাইছোঁ, বেষ্ট ডাইৰেক্টৰ পাইছোঁ, এতিয়া এইবছৰ আৰু ভাল হ'ব লাগিব, আৰু বেছি আশা কৰি থাকিব। গতিকে সেইবিলাক মানে চিন্তাতে চাগে লিখাটো ষ্টাৰ্ট হ'ল। আৰু তাৰপিছত আহি পেলাই যেতিয়া গুৱাহাটী পাই গ'লোঁ, গুৱাহাটী পোৱাৰ পাছত অলপ দিন লিখাটো ৰৈ গ'ল, নাটক লিখিবলগীয়া তেতিয়া নাই হোৱা, কাৰণ নাটক কৰিবলৈ কোনো চিন নাপাওঁ, ক'তো চিন নাপাওঁ। মাজতে তাৰপিছত কোনোবা বন্ধুবৰ্গ স্বৰ্গ মিলাই পেলাই কাবাক কাবাক লৈ পেলাই মই ৰঙিয়াত কম্পিটিশ্যন কৰিবলৈ গ'লোঁ। ৰঙিয়া কম্পিটিশ্যনটোত মই ছেকেণ্ড বেষ্ট টীম পালোঁ, আৰু বেষ্ট ডাইৰেক্টৰ পালোঁ, আৰু ছেকেণ্ড বেষ্ট এক্টৰ পালোঁ পাই। তাৰ এটা অল আছাম কম্পিটিশ্যন, সেইখন নাটক অকণমান লিখিলোঁ। সেইখন নাটকৰ নাম কি আছিলে মই পাহৰিলোঁ। তেনেকৈ মানে যেতিয়া নাটকখন কৰিবলগীয়া হয় তেতিয়াহে লিখিবলগীয়া হ'ব। তাৰপিছত মই সৰভোগত যেতিয়া থাকিলোঁ, সৰভোগত ৱৰ্কশ্বপ পাতিছিলোঁ, তেতিয়া ল'ৰা ছোৱালীখিনিৰ কাৰণে নাটক লিখিলোঁ। সেই নাটক লিখা কাৰবাৰো তেনেকৈ হ'ল। পাছত মই নিউজ পেপাৰত জড়িত হ'লোঁ, নিউজ পেপাৰত মই কাৰ্টুনিষ্ট হিচাপে চাকৰিত জইন কৰিলোঁ, কাৰণ গুৱাহাটীত চলিব লাগিব, থাকিব লাগিব, ঘৰ ভাড়া দিব লাগিব, খাব লাগিব, গতিকে মই নিউজ পেপাৰত কাৰ্টুন আঁকিবলৈ ষ্টাৰ্ট কৰিলোঁ। গতিকে নিউজ পেপাৰত থকা মানুহবিলাকক কাবাক কাবাক লগ পাই পেলাই প্ৰবন্ধ লিখিবলৈ ষ্টাৰ্ট হ'লোঁ। তাৰ আগত কিন্তু লিখা আৰু এটা বস্তু আছে, সেইটো কলেজ লাইফতে হ'ব, কুশল দত্ত, কবি কুশল দত্ত। তেতিয়া জিলিঙনি নামৰ আমাৰ এখন মেগাজিন আছিলে, কাৰণ আমি সৰুতে জিজ্ঞাস পঢ়িছিলোঁ, আমি পঢ়া শুনা কৰিবৰ কাৰণে জিজ্ঞাসত বিভিন্ন পাজলছবিলাক দিয়ে, অংক দিয়ে, কিবি দিয়ে, তেওঁলোকৰে এখন জিলিঙনি বুলি মেগাজিন ওলাইছিলে, তাতে তেওঁ সহকাৰী সম্পাদক আছিলে। গতিকে মোৰ লিখা মেলাবিলাকৰ বিষয়ে গম পাই পেলাই কুশলে মোক এবাৰ ক'লে যে তই কিবা এটা লিখ, এতিয়া ছবিও আঁকি থাকোঁ গতিকে ছবিৰ বিভিন্ন কথা থাকে। তেতিয়া মই পাব্লো পিকাছৰ ওপৰত এটা বিৰাট ডাঙৰ আৰ্টিকেল এটা লিখিছিলোঁ সেইটো সময়তে, আৰু সেইটো পঢ়ি পেলাই মোক বহুতে মোক চিঠি লিখিছিলে, বিশেষকৈ মোৰ বাইদেউৰ লগৰ হোষ্টেলৰ পৰা বহুতে, সেইবিলাকতো মই অকণমান লিখাৰ প্ৰতি অনুপ্ৰাণিত হৈছিলোঁ। পাছত নাটক আকৌ গুৱাহাটীত ষ্টাৰ্ট হৈ গ'ল, কাবাক কাবাক লগ পাই গ'লোঁ মই, মই গুণাকৰ দেৱ গোস্বামী ছাৰক লগ পালোঁ, সীতানাথ লক্কৰ ছাৰক লগ পালোঁ, মইনুল হক ছাৰক লগ পালোঁ, তেনেকৈ বিভিন্ন মানুহৰ লগত যেতিয়া নাটক কৰিবলৈ ষ্টাৰ্ট কৰিলোঁ, নাটকটো বাৰু ষ্টাৰ্ট হৈ গ'ল, মানে যিটো বস্তু বিচাৰি আহিছিলোঁ গুৱাহাটীলৈ হৈ গ'ল, কাবাক কাবাক পাইছোঁ কাম কৰিবলৈ। কিন্তু আকৌ তাগিদা চলিব লাগিব, গতিকে মই মাজতে সুবিধা পাই পেলাই FM জইন কৰিলোঁ এজ এ ৰেডিঅ' জকি। তাতেই মই আকৌ সমীৰ হৈ গ'লোঁ, আৰ জে সমীৰ হৈ গ'লোঁ। FM যেতিয়া জড়িত হৈ পেলাই তেতিয়া গানৰ লগত মোৰ সংস্পৰ্শ বেছিকৈ বাঢ়িব ল'লে, আৰু সৰুৰে পৰা গানটো বৰ অদ্ভুত ধৰণে মই শুনিছিলোঁ আৰু ভাল পাইছিলোঁ, সেইটো বৰ মাইনিউটলি শুনিছিলোঁ কাৰণে চাগে তাৰ প্ৰতি মোৰ এটা ৰাপ আছিলে নেকি। আৰু সেইটোৰ পৰ্যায়তে থাকোঁতে এটা সময়ত আহি পেলাই 2009 চনত মোৰ বন্ধু, খুব ভাল বন্ধু, তাৰ মই সখী একো, আপোনালোক সকলোৰে প্ৰিয় শিল্পী দীক্ষু, তো দীক্ষুৱে খুব বেছি জোৰ কৰিলে যে বন্ধু তুমি পাৰিবা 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 বুলি। তাৰ প্ৰথম এলবামটো যিটো আছিলে, প্ৰথম নহয় ছেকেণ্ড এলবাম, এইটো দেৱদাৰু, দেৱদাৰুত মই গান লিখিলোঁ, মধুময় মন মোৰ বুলি এটা গান, এইটো মোৰ প্ৰথম প্ৰফেচনেল, সেইটোৱে প্ৰথম গান। তো তাৰ পাছতে সেই একেটা এলবামতে প্ৰাণৰ এটা আছিলে, আৰু এটা গান আছিলে, ৰাতি জ্বলিছে কিবা জ্বলিছে বুলি কিবা লিখিছিলোঁ চাগে, মই পাহৰিছোঁ। তো সেই দুটা গানেৰে মোৰ প্ৰথম মানে এই গান লিখা কাৰবাৰটো আৰম্ভ হ'ল, আৰু লিখা কাৰবাৰবিলাক তেনেকেই আৰম্ভ হ'বলৈ ষ্টাৰ্ট কৰিলে আচলতে। আৰু তেনেকৈ ধৰণে পৰ্যায় পৰ্যায়ক্ৰমে লিখিবলৈ ষ্টাৰ্ট কৰি থাকিলোঁ। এতিয়া বিভিন্ন সময়তে হয়তো কেতিয়াবা স্ক্ৰিপ্ট লিখিছোঁ, কেতিয়াবা গান লিখাটো এতিয়া মানে অন্যতম মোৰ এটা প্ৰিয় কামলৈ আহি গ'ল, গতিকে গান লিখাটো ধাৰাবাহিকভাৱে চলি আছে। গতিকে গোটেই লিখাৰ পৰ্যায়টো মোৰ আচলতে এনেকুৱা ধৰণৰ বিষাক্ত। ময়ো আজিকালি নুশুবলৈ শিকিছোঁ, তুমিও ৰাতিটো শুব নোৱাৰাৰ দৰে, খেলি মেলিবোৰ থাকেও অতীতেৰে পৰা থকাৰ দৰেই, ঠিক যিদৰে খেলি মেলিবোৰ কৰিবলৈকে তোমাক লগ দিছিল, কালিলৈকে উৰে ৰাতি তোমাক বুজি তোমাক তোমাৰ অবুজনে, তোমাৰ যেন তেওঁই সকলো সমিধান, তোমাৰ যেন তেওঁই অভিধান। জানি থওঁ আহা, কাষত যে কোনো নাথাকে, থাকে সকলোৰে আপদ, বিপদেহে জানে মাথো কোন কাৰ সহজ নিৰাপদ। শুই থাকা, শুই থাকা দিয়া, যদিও শুব নোৱাৰা বুলি জানো, জানো যদিও শুব নোৱাৰোঁ বুলি
আমি একেলগে নিরাপদে। সকলো স্বাভাবিক মানুহবিলাকৰ দৰে টিনেজ টাইমত ময়ো প্ৰেমত পৰিছিলোঁ, স্বাভাৱিক কথা এটা। আৰু প্ৰেমত পৰিছিলোঁৱেই নহয়, প্ৰেমত মানে প্ৰেমিক হৈছিলোঁ মানে কি, কাৰোবাক যেতিয়া প্ৰেম নিবেদন কৰা যায় তাৰ পৰা যেতিয়া হয়ভৰটো আহে তেতিয়া মানে সফল সফল লাগেতো, মানে বিৰাট ছাকচেছফুল টাইপ লাগে, ইয়েছ এনেকুৱা টাইপ। গতিকে তেনেকুৱা ধৰণেৰে এজন প্ৰেমিক আছিলোঁ আৰু বহু বছৰ ধৰি পেলাই সেই প্ৰেম আগবাঢ়ি গৈছিলে। বিৰাট সপোন দেখা যায় টিনেজ টাইম, সেইখিনি সময়ত স্কুলীয়া সময়ৰ পৰা আৰম্ভ হৈছে মোৰ প্ৰেম। গতিকে কলেজ লাইফ পূৰা তো তাত এই প্ৰেমটোৰ লগত বিশেষকৈ ক্ৰিয়েটিভ কথাবিলাক কেনেকুৱা ধৰণেৰে সংলগ্ন হৈ আছিলে, বা মোৰ ক্ষেত্ৰত, মই বেলেগৰ ক্ষেত্ৰত নাজানো, মোৰ কাৰণে মানে সংলগ্ন আছিলে এইকাৰণে কৈছোঁ যে কিবা এটা লিখি পেলাই তাইক দিব পাৰিলে মানে বিৰাট ভাল লগা। আৰু বিশেষকৈ লিখা মেলাৰ কথা কৈছিলোঁ যিহেতু, লিখা মেলাটোৰ মই ভাবোঁ যে অন্যতম ক্ৰেডিট এটা যায় এই প্ৰেমৰ ক্ষেত্ৰত। এইকাৰণেই যিহেতু মই লখিমপুৰত থাকোঁতেই মোৰ প্ৰেম ষ্টাৰ্ট হৈছিলে, পিছত মই গুৱাহাটীলৈ যেতিয়া গুচি আহিলোঁ তেতিয়া মোৰ প্ৰেমটো আছিলে, গতিকে লগ পোৱা নাযায়, বেলেগ মাধ্যম নাইকিয়া, ফোন কৰিব নোৱাৰি, ইমান পইচা পাতি হাতত নাথাকে, পি চি অ'লৈ গ'লে দুটকা লাগে, দুটকাও নাথাকে, তেনেকুৱা ধৰণৰ বিভিন্ন কথা আছিলে। গতিকে মোৰ তাইৰ লগত কথা বাৰ্তা আদান প্ৰদান কৰাৰ একমাত্ৰ মাধ্যমটো আছিলে চিঠি লিখা। গতিকে মই ভাবোঁ যে মই বহুত চিঠি লিখিছিলোঁ, আনবিলিভেবল, বিশ্বাস নকৰিবা, মই চাগে হাজাৰ হাজাৰ চিঠি লিখিছোঁ তাৰমানে। আৰু প্ৰত্যেকখন চিঠি মোৰ বেলেগ বেলেগ, আৰু প্ৰত্যেকখন চিঠিত মই বেলেগ বেলেগ কিবা এটা বেলেগ বেলেগ কথা লিখিবলৈ বিৰাট চেষ্টা কৰোঁ, বেলেগ বেলেগ একদম। মানে কোনোবা এখন মানে মই এতিয়াও মন আছে, এই চিঠিবিলাক আচলতে মোৰ এজন বন্ধুৱে গোটেই এই প্ৰেমটো বিফল হৈ যোৱাৰ পাছত, অসফল হোৱাৰ পাছত গোটেইখিনি পুৰি পেলালে। কিন্তু এখন চিঠি পুৰি দিয়াৰ কাৰণে মোৰ বিৰাট দুখ লাগে। তাত আমাৰ প্ৰেমৰ সমীকৰণ বুলি মই চাগে কিবা এখন চিঠি লিখিছিলোঁ, মই চিঠিবিলাকৰ নামাকৰণো কৰি পেলাই দিওঁ যেতিয়া মই দিছিলোঁ তাইক। গতিকে মৰমৰ আমুক এনেকৈ বুলি মই ষ্টাৰ্ট নকৰোঁ, মই একদম বৰ অদ্ভুত ধৰণে ষ্টাৰ্ট কৰোঁ। আৰু বিশেষকৈ গুৱাহাটীত যেতিয়া আছিলোঁ, গুৱাহাটীত প্ৰথম যেতিয়া আহি পাইছোঁ তেতিয়া মই কাকো চিনি নাপাওঁ। নিউজ পেপাৰত চাকৰি এটা পাইছোঁ, চাকৰিত সোমাইছোঁ, মাহে 1000 টকাকৈ পাওঁ, গতিকে 700 টকীয়া ৰুম এটাত ভাড়া কৰি থাকোঁ। মই অফিচলৈ যেতিয়া গৈ পাওঁ তেতিয়া মানুহবিলাকে কোনোবাই মাতিলে মানে মোৰ সেইকেইটাই মানুহ চিনাকি, আৰু ঘৰলৈ ঘূৰি অহাৰ পিছত কাৰো লগত চিনাকি নাই, কাকো গুৱাহাটীত চিনি নাপাওঁ। গতিকে মোৰ কাম একো নাইকিয়া, মানে প্ৰায় 12 ঘণ্টা 14 ঘণ্টামান সময় মনে মনে থাকিব লাগে। ৰুমতে গীটাৰ এখন আছিলে, গীটাৰখন বজাই বজাই গান গালে মানে মই নিজৰ লগত নিজে কথা পতাৰ নিচিনা হয়। গতিকে মই এনিটাইম মানে কি হয়, তাইলৈকে চিঠি লিখি থাকোঁ। এক দিশটা কাগজ আনিলোঁ, এক দিশটা কাগজ শেষ হ'লে মানে আকৌ ছেকেণ্ড দিশটা আনো। কেতিয়াবা এনেকুৱা আছিলে যে 3 দিশটা কাগজ মই একেলগে আকৌ পেক কৰি পেলাই মই পোষ্ট অফিচত পঠিয়াই দিছোঁ, মানে 30 দিনৰ চিঠি তাৰমানে, ডেইলি এখন এখন চিঠি লিখোঁ তাৰমানে। গতিকে চিঠি লিখাৰ যিটো সেই লিখাৰ যিটো কাৰবাৰ, মই ভাবোঁ যে তাৰ পৰাও চাগে অলপ আহিছে। গতিকে এই তাইক লিখি পেলাই ক'বলৈ মন যোৱা, কিবা এটা লিখি পেলাই মানে কবিতা এটা লিখি পেলাই তাইক দেখাবলৈ মন যোৱা, নাটকখন কৰি পেলাই মানে তাইৰ সন্মুখত অভিনয় কৰি দেখাবলৈ মন যোৱা যে বেষ্ট টিম পাইছোঁ, বেষ্ট এক্টৰ পাইছোঁ, বেষ্ট ডিৰেক্টৰ হৈছোঁ, এইটোৱে মানে মানে যেন সেই প্ৰেমটোৰ কাৰণেই কৰিছিলোঁ নিচিনাও অকণমান নোহোৱা নহয়। গতিকে সি বহুত বেছিকৈ প্ৰভাৱ ডেফিনেটলি মোক পেলাইছে। কিন্তু পাছত সময়ৰ তাগিদাত, জীৱনৰ তাগিদাত যেতিয়া বেলেগ বেলেগ হৈ গ'লোঁ আমি, তেওঁ ফল পথেৰে গ'ল, মই মোৰ পথেৰে আহিলোঁ, তেতিয়া আকৌ বেলেগ ধৰণৰ কথাবিলাক হ'লে, বিচ্ছেদৰ যিটো যন্ত্ৰণা, মানে বিৰাট একদম হাহাকাৰ, শূন্য লগা, একো কথা ভাল নলগা, এইবিলাকৰ দুখত আকৌ আহি পেলাই তুমি মানে কথাটো এনেকুৱা ধৰণৰ, মানে কেলৈ আচলতে কথাটো এনেকুৱা ধৰণে কৈছোঁ, তাই যিদিনাখন বিয়া হৈছে সেইদিনাখন মানে মই মানে সহ্য কৰিব পৰা নাই মানে, গতিকে মই ইয়াৰ পৰা গুচি গৈ মই বম্বেত আছোঁ, অনুৰাগ শইকীয়া ৰুমত আছোঁ। তো বিভিন্নজনে মোক তেতিয়া কৈ আছে, মোৰ বন্ধু, মোৰ ৰুমমেট আছিলে বৰ্তমান কাল্টিভেটৰ্ছৰ খুব জনপ্ৰিয় শিল্পী অৰূপ জ্যোতি বৰুৱা, অৰূপে মোক তেতিয়া মানে কৈছে, অৰূপে যিহেতু পাঠশালাত ঘৰ, অৰূপে মোক কথাবিলাক তেনেকৈ কয়, সৰা কি কৰছা, কিবা লেখছা না, এতিয়া লিখা গুলি খোৱা ভাগ হৈ আছা, যি ওলব ভালেই ওলব। তো সি মোক তেনেকুৱা ধৰণে মানে অলপতে লিখাৰ প্ৰেৰণাটো দিছিলে। চ' সেইখিনি সময়ত বিৰাট দুখ, গতিকে তাই যিদিনাখন বিয়া হৈছে সেইদিনাখন ৰাতি মানে মোক কি কৈছে, অনুৰাগে গান এটা উলিয়াই দিছে, শশাংকতা আজি তুমি লিখা, মই জানো তুমি আজি ভাল লিখিবা। আৰু তাইৰ বিয়াৰ দিনাখনে মই ৰাতি লিখা গানটো হৈছে ধেমালিটো নক'বা না এৰি থৈ যামেগৈ বুলি মোক বুলি গানটো মই সেইদিনাখনে লিখা ৰাতি। গতিকে ইনস্পাইৰ্ড অফ মানে কি হয়, প্ৰেমটোৰ কাৰণেই হোৱা নিচিনা হ'ল, মানে সেইবিলাক কথা বিৰাট দুখত মনত পৰি পেলাই লিখিছোঁ। তো আল্টিমেটলি কি হ'ল, মোৰ লাভেই হ'ল বহুত বেছি, মানে ভাল পোৱা সময়খিনিতো লাভ হ'ল, বিচ্ছেদ হোৱাটো মোৰ লাভেই হ'ল, গতিকে মোৰ এটা মানে আই এম থেংকফুল মানে। চ' বিৰাট ভাল লগা সেইখিনি সময়,
গতিকে সেই তাৰ পাছতো আকৌ প্ৰেমত পৰিলোঁ। গতিকে সেই সময়তো আকৌ বিভিন্ন সময়ত লিখাৰ কথাবিলাকে আহে, টু চাম এক্সটেণ্ট সহায় কৰে, মানে কৰিছিলে মোক বহুতখিনি সময়ত। গতিকে ইটোৰ সিটোৰ লগত পৰিপূৰক হৈ পেলাই এই গোটেই কামটো, এই গোটেই পৰ্যায়টোলৈ অহাৰ ক্ষেত্ৰত বা এই পৰ্যায়টো কৰাৰ ক্ষেত্ৰত মই ভাবোঁ বহুত বেছিকৈ মানে ভাল লগাই কথা মোৰ কাৰণে। গান লিখাটো এতিয়ালৈকে মানে ঢেৰ হ'ল, মানে 2009 চনমানৰ পৰা প্ৰফেচনেলি গান লিখাটো ষ্টাৰ্ট হ'ল যেতিয়াৰ পৰা, এতিয়া প্ৰায় 12 বছৰেই হ'ল। 12 বছৰত বহুত গানেই লিখা হ'ল। তো প্ৰত্যেকটো গানেই আচলতে খুব নিজৰ ওচৰ চপা, এইটো কাৰণেই নিজৰ ওচৰ চপা। মই ভাবোঁ যে ক্ৰিয়েটিভ প্ৰত্যেকটো বস্তু আচলতে সৃষ্টিশীল এনি ডাইমেনশ্যনৰ, মানে এনি ৰূপৰ, যিকোনো ৰূপৰ, মানে সেইটো সুৰেই হওক, সেইটো লিখাই হওক, সেইটো কোৱাই হওক, ক্ৰিয়েটিভ যিমানবিলাক কাম আছে তাত এটা বিশেষ কথা এটা আছে। সেই কথাটো হৈছে যে বাকী যিমানবিলাক এলিমেণ্টছ থাকে, উপপাদ্য বুলি যিবিলাক কথা কোৱা যায়, যে গানত গীতিধৰ্মিতা, গীতিময়িতা, শব্দৰ হেৰি, জাল পেলোৱা, এনেকুৱা ধৰণৰ চিত্ৰকল্প ৰচনা কৰা, এনেকুৱা বিভিন্ন ধৰণৰ, মই গানৰ ক্ষেত্ৰত কৈছোঁ কথাটো, নাটকৰ ক্ষেত্ৰত যেনেকৈ চৰিত্ৰ নিৰ্মাণ কৰা, কাহিনী নিৰ্মাণ কৰা, সংলাপ কৰা, সংঘাত সৃষ্টি কৰা, এনেকুৱা ধৰণৰ কিছুমান উপাদান কিছুমান থাকে। তাত অন্যতম এটা বস্তু হৈছে লেখকৰ জীৱন দৰ্শন প্ৰকাশ। প্ৰত্যেকজন ব্যক্তিৰে নিজৰ লেখনিবিলাকত নিজৰ যিটো ফিলচফি আছে সেইটো প্ৰতিফলিত হয়। খুব ভালকৈ যদি চোৱা যায় প্ৰত্যেকজন মানুহৰে মন, আমি যেনেকৈ পৃথিৱীত প্ৰত্যেকজন মানুহ দেখিবলৈ বেলেগ বেলেগ, প্ৰত্যেকৰে চেহেৰা বেলেগ বেলেগ, হয়তো কেতিয়াবা এনেকুৱা ধৰণৰ হ'ব পাৰে যে কয় চাগে তুমি একদম তোমাৰ ভাইটি নিচিনা দেখিবলৈ একদম একে দেই, এই ছোৱালীজনী একদম বাপেকৰ নিচিনা হ'ল দেখিবলৈ। কেতিয়াবা হয়তো দেখিবলৈ একেই হ'ল বুলি কয়, একে নহয়। কিন্তু যেনেকৈ প্ৰত্যেকৰে চেহেৰা বেলেগ বেলেগ, প্ৰত্যেকৰে মন বেলেগ বেলেগ, প্ৰত্যেকৰে অভিজ্ঞতাৰ স্তৰবিলাক বেলেগ বেলেগ, ভাৱ প্ৰকাশ কৰাৰ প্ৰক্ৰিয়াবিলাক বেলেগ বেলেগ, তেনেকুৱা ধৰণেৰেই মানুহৰ নিজৰ গোটেই জীৱন দৰ্শনটো আচলতে সৃষ্টি হয়। আৰু সেই জীৱন দৰ্শনটো সেই সৃষ্টিশীল কামটোত যেনেকেই হওক কোনোবাখিনি বস্তুটো তাৰমানে তুমি একেটাই, কেনেকৈ ক'ম এতিয়া, নেমু চৰ্বত এগিলাচ যদি মই তোমাক দিওঁ, সেই গিলাচ তুমি তোমাৰ ধৰণে যেনেকৈ খাবা, মই মোৰ ধৰণে টেষ্টটো মই মোৰ ধৰণেই ল'ম। হয়তো বনাওঁতে একেলগে বনাইছিলে, দুটা গিলাচত বেলেগ কৰি দিয়াৰ পিছত কিন্তু দুইটাই কেনেকুৱা লাগিলে, ভাল লাগিলে, কোনোবা হয়তো অলপ নেমুটো হেৰি হৈ গ'ল ন, এনেকুৱা ধৰণে ক'ব পাৰে, কোনোবাই ক'ব যে অকণমান নিমখ লাগিছিলে, সবৰে বেলেগ বেলেগ। চ' এনেকুৱা ধৰণেৰে আচলতে প্ৰতিফলিত যেতিয়া হয় লিখাৰ ক্ষেত্ৰত তেনেকৈয়ে প্ৰতিফলিত হয়। গতিকে মই মোৰ গানৰ ক্ষেত্ৰত মোৰ জীৱন দৰ্শনেৰে যিবিলাক বস্তু লিখিছোঁ, প্ৰত্যেকটো গানতে বেলেগ বেলেগ এটা ধৰণৰ ৰূপ আছে, গতিকে প্ৰত্যেকটো গানেই মোৰ নিজৰ ওচৰ চপা আৰু ভাল লগা। কিন্তু তাৰ ভিতৰত বাচক বনীয়া বুলি কৰিবলৈ গ'লে মানে এই 12 বছৰীয়া যাত্ৰাটোত কেইবাটাও গান আছে। অলপ আগতে যিটো ক'লোঁ, যেতিয়া লিখি হৈ গ'লে ৰাতি লিখোঁতেতো বিৰাট দুখ, একদম মানে মানে বিৰাট আৰু কন্দা কটা, মানে বেলেগ হাহাকাৰত লিখা কাৰোবাৰ কি লিখিছোঁ গম নাপাওঁ, বিৰাট দুখত লিখিছোঁ। কিন্তু লিখি হৈ যোৱাৰ পিছত যেতিয়া ৰাতিপুৱা পঢ়ি চাইছোঁ, আৰে ভাল লাগিছোঁ দেখোন, ভাল লাগিছে, ধেমালিটো নক'বা না যিটো গান, তো সেইটো ভাল লগাই আছিলে। আৰু অন্যতমভাৱে ভাল লগা এটা বিশেষ গান মানে ভাল লাগিছিলে মোৰ, লিখি পেলাই বিৰাট ইণ্টাৰেষ্টিং পাইছিলোঁ, আৰু লিখাৰ পাছতেই মানে শেষ হোৱাৰ পিছত এটা বেলেগ মজা এটা হয়, গানটো যেতিয়া শেষ হৈ যায় ন, আকৌ যে পঢ়ি পেলাই চাওঁ, আহ মজা, এইটো কিবা এটা বেলেগ ধৰণৰ ৰিলিফ এটা পোৱা যায়। সেইটোৱে আচলতে পিছৰ গানটো লিখিবলৈ অনুপ্ৰেৰণা যোগায়। সেইটো প্ৰাণ বিদাৰী বুলি এটা গান আছিলে, এইটো সিদ্ধাৰ্থ হাজৰিকা বুলি এজন ছিংগাৰ শিৱসাগৰৰ, খুব ভাল গায়, সিদ্ধাৰ্থই গাইছিলে, তেওঁৰে এটা এলবাম মই বুলি এটা এলবাম, অনুৰাগ শইকীয়া মিউজিক কৰিছিলে গোটেইটো, সুৰটো অনুৰাগৰ আছিলে। প্ৰাণ বিদাৰী বুলি এটা গান লিখিছিলোঁ, এই গানটোৰ এটা সৰু ষ্টৰী এটা আছে আচলতে, আপোনালোক সকলোৰে পৰিচিত, মোৰ অতি প্ৰিয়, মই মামী বুলি মাতোঁ, মঞ্জু মামী, মঞ্জু বৰা, মঞ্জু মামীৰ সহকাৰী যিগৰাকী পৰিচালক জীৱন ডাউকা, এসময়ৰ খুব ভাল ফটোগ্ৰাফাৰ, প্ৰত্যেকখন প্ৰান্তিকৰ পিছফালে আমি জীৱন ডাউকাক পাওঁৱেই আৰু এখন এখন ফটো, জীৱন দা চিনেমালৈ গুচি আহিলে। জীৱন দাৰ কাহিনী এটা মই কিবা কাৰণত গম পাইছিলোঁ, তাৰমানে জীৱন দাৰ কোনোবা প্ৰেমিকা এগৰাকীৰ ঘৰ আছিলে, তেওঁৰ ঘৰলৈ প্ৰায় গৈ থাকে, পিছত বিয়া হৈ গুচি গ'ল, তেওঁলোকৰ ঘৰলৈ গুচি যোৱাৰ মানে স্মৃতি হিচাপে, মানে পিছত যেতিয়া তাই বিয়া হৈ যোৱাৰ পিছতো কেতিয়াবা কেতিয়াবা যায় তাৰমানে ঘৰটোলৈ, একমাত্ৰ এইটো কাৰণেই যে তেওঁলোকৰ ঘৰৰ কাষ মানে বাহিৰতে মানে হেৰি আছিলে, এইটো কি আছিলে, এজোপা গধূলি গোপাল আছিলে, গধূলি গোপালৰ গছ এজোপা আছিলে। মানে মই মানে বেলেগ ৰিলেট কৰিলোঁ বস্তুটো, গতিকে মই আহি পেলাই মানে পুৰাণ বিদাৰী, নীলা ৰাধিকা, গধূলি গোপালো আজি সেয়ে সেমেকা বুলি গান এটা লিখিছিলোঁ, সেইটো এইটো এলবামত আছে। এই গানটোৰ বহুত কাহিনীও আছে আচলতে। তো এই গানটোৰ
ষ্টাইলটো মই এটা মেইনটেইন কৰিছিলোঁ কি এটা লাইন মই অসমীয়া কমপ্লিট অসমীয়া যিটো ব্যাকৰণেৰে ভৰপূৰ তেনেকুৱা ধৰণে লিখিবলৈ চেষ্টা কৰিছিলোঁ আৰু এটা লাইন বজ্ৰাৱলী লিখিছিলোঁ এটা লাইন অসমীয়া এটা বজ্ৰাৱলী নেক্সট অসমীয়া নেক্সট বজ্ৰাৱলী এনেকুৱা এটা পেটাৰ্ণ ষ্টাৰ্ট কৰিছিলোঁ তো গানটো পিছত হৈ গ'ল গানটো গালে গানটো হৈ গ'ল সেই গানটো মোৰ খুব ভাল লগা গান এই গানটো আচলতে সঁচা কথা ক'বলৈ গ'লে মোৰ নিজৰ জীৱনৰ কথাই মোৰ তাত কোৱা আছে বা নিজৰ অভিজ্ঞতা নিজৰ কিবাকিবি কথা আছে সম্পূৰ্ণ মোৰ নিজে পোৱা একদম কথাবিলাক একদম কেঁচা কথাবিলাক মানে সঁচাকৈ লিখা এটা মানে গান গতিকে সেইটো গান লিখি বিৰাট ভাল লাগিছিলে আৰু সেই গানটোৰে এটা ইণ্টাৰেষ্টিং মই কৈছোঁ আৰু কাহিনী আছে বুলি সেই গানটোৰে আচলতে ইণ্টাৰেষ্টিংলি মোৰ পাছলৈ জুবিন গাৰ্গৰ লগত গান লিখাৰ প্ৰক্ৰিয়াটোত মানে খুব বেছিকৈ সহায় কৰিলে বুলি কৈছোঁ কাৰণ জুবিন দাই গানটো খুব ভাল পাইছিলে জুবিন দাই গানটো য'তেই শুনে মানে এইটো কোনে লিখিছে এনেকুৱা টাইপৰ হৈ গ'ল যদিও মোৰ জুবিন দাৰ লগত আগৰ পৰা চিনাকি আছিলে জুবিন দাই প্ৰায় মোক কৈ থাকে যে তই গান লিখিব লাগিব দেই তই ভাল লিখ তো প্ৰায় কয় কিন্তু হোৱা নাছিলে কামটো কিন্তু এই গানটো শুনাৰ পিছত জুবিন দাই মানে খুব ভাল পালে এইটো কাবাক কাবাক মানে শুনাই থাকে আৰু বিভিন্ন সময়তে জুবিন দাই বেলেগ বেলেগ মানুহক শুনাইছে মই মানে এদিন বেংগালোৰৰ পৰা ফোন কৰিছে এদিন ডুবাইৰ পৰা ফোন কৰিছে এদিন ইউএছৰ পৰা ফোন কৰিছে ঘৰলৈ আনি পেলাইও মোক এদিন মানে ফুল ভলিউমত মই বহি থকা অৱস্থাত বজা বুলি কৈ পেলাই শুনাইছে চ' গানটো যে লিখি মই গম পাইছিলোঁ যে এইটো ভাল পাব মানুহে সেইটো মানে তেনেকুৱা ধৰণৰ হ'ল আৰু পাছত লাহে লাহে জুবিন দাৰ লগত গানবিলাক লিখিবলৈ ষ্টাৰ্ট কৰিলোঁ বা বেলেগ বেলেগ মানুহৰ লগত ষ্টাৰ্ট কৰিলোঁ এইটো এটা ভাল লগা গান অৰূপৰ লগত মোৰ অৰূপজ্যোতি বৰুৱা বুলি কৈছোঁ যিহেতু মই তাৰ লগত 8 বছৰমান একেলগে ৰুমমেট হিচাপে আছিলোঁ মই বহুত গান লিখি থোৱা আছে তাৰ মানে কেইবাটাও অপ্ৰকাশিত গান বহুত গান এতিয়া ৰিলিজ হোৱা নাই সেই গানবিলাক কিন্তু একদম মানে প্ৰাণ ভৰি লিখা গান মানে বহুত ৰিলিজ হোৱা নাই কিন্তু অৰূপে চাগে কেতিয়াবা কৰিব নাজানো ডে বাই ডে কৰিব সেই তাত মানে বহুত এক্সপেৰিমেণ্ট কৰি পেলাই লিখা কিছুমান গান যেনে আমি এটা গান কৰিছিলোঁ ৰকম ৰকম বুলি এটা গান আছিলে এই গানটো আমি বহুত ৰাতি এদিন লাইট গুচি যোৱাৰ পাছত ঠিক গীটাৰখন লৈ বজাই আছিলে আমি এনেই কথা পাতি আছিলোঁ যে কিছুমান বস্তু মানে ফ'ক কিছুমান মানে কেনেকৈ ধৰণে মানে ইখন ঠাইৰ পৰা সিখন ঠাইলৈ বেলেগ বেলেগ নামত আছে কিন্তু প্ৰায় পেটাৰ্ণবিলাক একে ধৰণৰ যিদৰে গজলৰ বহুত বস্তুবিলাকৰ কেতিয়াবা মই মিল পাওঁ বিহুৰ কিছুমান বস্তুৰ লগত মানে সুৰৰ ক্ষেত্ৰত কোৱা নাই লিখাৰ ক্ষেত্ৰত গজলবিলাকত প্ৰায় প্ৰথমতে প্ৰথম বাক্যটো প্ৰকৃতিৰ কথা কয় পিছৰ শব্দটোত পিছৰ বাক্যটোত জীৱনৰ কথা কয় মানুহৰ কথা কয় পৃথিৱীৰ কথা কয় তো তেনেকুৱা ধৰণৰ আমাৰ বিহুবিলাকতো তেনেকুৱা হয় মানে পাহাৰ ধুনীয়া বুলি কৈ পেলাই তাৰপিছত পিছত নাচনী ধুনীয়া বুলি ক'বলৈ ষ্টাৰ্ট কৰে এনেকুৱা ধৰণৰ কিছুমান আছে তো তেনেকৈ আমি কথা পাতিছিলোঁ যে কাৱালীটোত যেনেকৈ এটা শাৰী গোৱাৰ পিছত আকৌ পিছত গায় বেলেগে গায় একেধৰণে তো আমাৰ হোলী গীত দেখোন তেনেকুৱা ধৰণৰ তেনেকুৱা ধৰণৰ এক্সপেৰিমেণ্ট এটা কৰি পেলাই আমি ৰকম ৰকম গানটো কৰিছিলোঁ গতিকে সেইবিলাকো গান বেছ ভাল লগা এণ্ড পাছলৈ অনুৰাগে মই বহুত গান কৰিলোঁ গতিকে সেইবিলাক গানো আছে নীলোৎপলৰ লগত কিছুমান গান কৰিছোঁ নীলোৎপলৰ এটা মোৰ বিৰাট ভাল লগা গান আছে বিৰাট ভাল লাগিছিলে মোৰ এই গানটো নদী বুলি এটা গান আছে তাৰ প্ৰথম যিটো এলবাম আছে 7 আনপ্লাগ তাত নদী বুলি এটা গান লিখিছিলোঁ মানে মই আচলতে কিবা এটা কথা ভাবিছিলোঁ যে অসমত যিমানকেইখন নদী আছে প্ৰত্যেকখন নদীৰ নাম লৈ লৈ মই গান কৰাৰ কথা নীলোৎপলৰ মই কিবা এটা প্ৰজেক্ট ভাবিছিলোঁ চ' মই এই গানটো লিখিবৰ কাৰণে খাৰঘুলিত গৈ পেলাই এদিন পৰা বহুত সময় তাৰমানে 12 ঘণ্টা 14 ঘণ্টামান মই ব্ৰহ্মপুত্ৰখন চাই আছোঁ তাৰপিছত আহি ঘৰত বহি পেলাই মানে মানে এপদ দুপদকৈ মানে গোটেই গানটো লিখিছিলোঁ এই নদী লৈ পেলাই সেই গানটো লিখাৰ নদীত কিছুমান কথা আছে আমি কপালখন যেতিয়া কোচ খাই যায় ভাজ লাগে গতিকে এই গোটেই ফিল্ডটোক মই আকৌ নদীৰ সেই সোঁতৰ লগত মিলাই পেলাই তাৰমানে চিত্ৰকল্প কিছুমান নিৰ্মাণ কৰিছিলোঁ এই গানটো মোৰ খুব ভাল লগা তাতে আৰু কিছুমান গান আছে তোমালৈ বাটে চাই বুলি এটা গান আছে সেইটো প্ৰথম স্থায়ীটোত সি লিখা বাকী অন্তৰালটোত মই লিখা গতিকে সেইটো গানো ভাল লগা পাছৰ পৰ্যায়লৈ আকৌ জুবিন দাৰ লগত মই গান লিখাৰ প্ৰথম যিটো গান সেইটো মোৰ অন্যতমভাৱে এটা প্ৰিয় গান সেইটো হৈছে আকাশে দিয়া ৰ'দৰে চিঠি ৰ'দৰে চিঠি চিনেমাখনৰ টাইটেল ছং যিটো আছিলে সেইটো বাহাৰলৈ মাতি নি পেলাই মোক খুব ধুনীয়াকৈ ডেছক্ৰাইব কৰি দিছিলে জুবিন দাই মিউজিক কৰিছিলে সুৰ কৰিছিলে সেইটো গান মই ভাবোঁ এইটো লিখাৰ পাছত মই গম পাইছোঁ যে মানে কোনোবাই চাগে ভাল পাব তো সেইটো গান লিখি বেছ হেপ্পী হৈছিলোঁ তাৰপিছত মই আকৌ বিভিন্ন বহুত বহুত কিবাকিবি ধেৰ চিনেমা কিছুমানত গান লিখিলোঁ জুবিন দাই মই কৰা কাম তো সেইবিলাকতো কিছুমান কিছুমান গান আছে তাৰ মাজত মিছন চাইনাৰ মেৰো মাইলাই গানটো ভাল লগা ভাল লাগিছিলে লিখি পেলাই মই ভাবিছিলোঁ যে এইটো চাগে শুনি ভাল পাব মানে তাৰ পাছলৈ কিন্তু গানটো সুৰৰ পাছতেই মই লিখিছোঁ সেইটো গান লিখোঁতেই মই গম পাইছোঁ যে এই গানটো চাগে মানুহে ভাল পাব বুলি ভাবিছিলোঁ মানে মোৰ নিজেও লিখি পেলাই বিৰাট ছেটিছফাই হৈছিলোঁ এইটো হৈছে ধূলিকণা যিটো গান এতিয়া কাঞ্চনজংঘাত যিটো গান আছে ধূলিকণা বুলি গানটো তাতে কেইবাটাও গান আছে মোৰ প্ৰীতি ভৰাও আছে সেইটোও ভাল লগা গান আৰু যিটো পাঞ্চোনাৰ দোলা বুলি যিটো গান আছে
সেই গানটো আকৌ এদিন মোক মানে জুবিন দাই ৰাতি মোক শুনাইছিলে যে এই গানটো এনেকুৱা ধৰণৰ, ৰাভা সকলো এনেকুৱা ধৰণৰ গান আছে, তো পানচোনাৰ ডালা বুলি ষ্টাৰ্ট কৰে, পানচোনাটো হৈছে এনেকুৱা বস্তু, গতিকে এইটো তাৰ পৰা ফোকটো পাতানি নি পেলাই মই গানটো এনেকৈ কৰিম। মই ইনষ্টেণ্ট তেতিয়া ক'লোঁ যে মই পানচোনাৰ ডালাই বুলি তাত গায়, মই কৈছোঁ যে পানচোনাৰ ডলা বুলি মই লিখিম। তো জুবিন দাই ক'লে আৰু ফিটিঙে হৈ গ'ল দেখোন, মানে তাত বিয়া হৈ যোৱাৰ পাছত গানটো, মানে ছোৱালীজনী যাক ভাল পাইছিলে তাই বিয়া হৈ যাব তেতিয়া লিখ মানে পজিশ্যনটো। মই বোলো আৰে চিটুৱেশ্যনটো দেখোন মোৰ জীৱনৰ লগত মিলা, গতিকে পানচোনাৰ ডলা বুলিয়ে মই ষ্টাৰ্ট কৰি গানটো লিখিলোঁ। সেইটো মানে লিখি পেলাই খুব হেপ্পী হৈছিলোঁ। পুৰণে মই কিছুমান কেইটামান গান কৰিছোঁ, তাৰ মাজত এটা গান আঁউসীৰ জোনাক বুলি এখন চিৰিয়েলৰ গান কৰিছিলোঁ, বৰ ভাল লগা, ভাল লাগিছিলে মোৰ লিখি। সেইকেইটা গান ভাল লগা। এণ্ড শেহতীয়াভাৱে আপোনালোক সকলোৰে প্ৰিয় ৰূপম ভূঞা, ৰূপমে মই এটা গান কৰিছোঁ যোৱাবাৰ লকডাউনৰ সময়ত, সেইটো হৈছে শালিকী এহালি বুলি, এহালি শালিকী বুলি। সেইটো মানে সেইটো সেইটো কবিতাৰ নিচিনাকৈ মই লিখিছিলোঁ, মানে প্ৰথমতে লিখিছোঁ তাৰপিছত সৰু কৰিছোঁ। তেনেকুৱা গান ধেৰ আছে, ৰূপৰ মূৰ আছে, বহুতৰ লগত আছে তেনেকুৱা গান। গতিকে এই মুহূৰ্তলৈকে আচলতে তেনেকুৱা ধৰণেহে মানে পটককৈ সুধি দিয়াৰ কাৰণে কেইটামান গান মনত পৰিছে। মানে নিৰ্দিষ্টভাৱে এইকেইটা গান ভাল লগা, কোনকেইটা ভাল লগা বুলি ক'লে, মানে মই আগতে কৈছোঁ যে প্ৰত্যেকজন লিখা মানুহৰ, প্ৰত্যেকজন ক্ৰিয়েটিভ মানুহৰ প্ৰত্যেকটো কামেই আচলতে ভাল লগা। অঁ, তাৰ মাজত বাচক বনীয়া কেইটামান গান কেতিয়াবা কৰি ভাল লাগে। তো এইকেইটা গানেই এই মুহূৰ্তলৈকে মোৰ মনলৈ আহিছে। আচলতে লেখা পঢ়িতো প্ৰায় সকলোৰে ভাল লাগে, কিন্তু খুব বেছিও মই পঢ়িছোঁ বুলি মই নকওঁ। অসমৰ বিভিন্নজন লেখক তেনেকৈ অনুপ্ৰাণিত হ'ব পৰাকৈ ভৱেন শইকীয়া ছাৰ, হোমেন বৰগোহাঁই ছাৰ, কিছুমান লেখনিৰ কেইজনমান লেখক আজিকালি প্ৰায় নিলিখা হ'ল। এটা সময়ত ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ গোটেই ষ্টৰী লৈ পেলাই এজন হিৰণ্য কাশ্যপ নামৰ এজনে এখন উপন্যাস লিখিছিলে, সেইখন মোৰ বেছ ভাল লগা কিতাপ আছিলে। আৰু বিশেষভাৱে ছৈয়দ আব্দুল মালিক, তেওঁ লেখা, ৰত্নজা ছাৰ, তেনেকুৱা বিভিন্নজন ব্যক্তি আছে যাৰ লেখা প্ৰভাৱ মানে বিশেষকৈ লেখাবিলাক পঢ়ি পেলাই প্ৰভাৱান্বিত বুলি এইটো কাৰণে কৈছোঁ, সেইবিলাকৰে কোনোবাখিনি চাহ চাগে মই লিখা নাটকবিলাকত পৰিছিলোঁ। তাৰ পাছতে বিশেষভাৱে মই কৈছোঁ চাগে মই কবিতা পঢ়ি পেলাই খুব বেছি ভাল পাইছিলোঁ, গতিকে কবি প্ৰত্যেকজন কবিৰে কবিতা পঢ়িছোঁ বুলি ক'লেও বেয়া নহয়। আমাৰ প্ৰজন্মই নহয়, প্ৰত্যেকটো প্ৰজন্মই এটা বিশেষ বয়সত মানে হিৰুদাৰ কবিতা নপঢ়াকে পাৰ নকৰি, আনকি এনেকুৱা ধৰণৰ কথাও হৈছে যে হিৰুদাৰ কবিতা পঢ়ি পেলাই বিশেষভাৱে মই বা আমাৰ বন্ধুখিনিয়ে ছোৱালীও জোকাইছোঁ কবিতাৰ পংক্তি গাই গাই। ছ' হিৰুদাৰ কবিতা ভাল লগা, নিৰিম কুমাৰৰ কবিতা ভাল লগা, অতনু ভট্টাচাৰ্যৰ কবিতা ভাল লগা, পাছলৈ প্ৰণৱ দাহঁতৰ কবিতা, কমল দাহঁতৰ কবিতা, কমল তাঁতীৰ কবিতা, সমীৰ দাৰ কবিতা, অনন্ত দাৰ কবিতা, মোৰ দাদাও এজন কবি বীৰেণ গগৈ, ছ' অন্যতমভাৱে নীলমণি ফুকন ছাৰৰ কবিতা আৰু জীৱন নৰহৰ কবিতা, আৰু এজন বিশেষ ব্যক্তি যাৰ কবিতা আৰু যাৰ গদ্য মানে খুব বেছি মোৰ ওচৰ চপা আছিলে, সেইজন হৈছে অজিত বৰুৱা ছাৰ। ছাৰক মই খুব ঘনিষ্ঠভাৱে পাইছিলোঁ আচলতে, যেতিয়া গুৱাহাটীলৈ আহি গ'লোঁ মোক এদিন কুশলদাই চিনাকি কৰি দিলে, গতিকে মই কুশলদাৰ লগত চিনাকি হৈ অজিত বৰুৱা ছাৰৰ লগত ইমান বেছি ক্লজ হৈ গ'ল যে মাজে মাজে ছাৰে মোক কেতিয়াবা ঘৰত থাকিবলৈ কয়, প্ৰায় মই ঘৰত থাকোঁ, উজান বজাৰৰ ঘৰটোত মই বহুদিন আছোঁ। আৰু ছাৰে মই বহুতখিনি সময় আচলতে ফূৰ্তিও কৰিছোঁ, ছাৰক মই লখিমপুৰলৈ লৈ গৈছিলোঁ, ছাৰে 35 বছৰৰ পাছত বাছত উঠিছিলে মোৰ লগত, গতিকে ছাৰৰ পৰা মই সেই গদ্যৰ যিটো পেটাৰ্ণ সেইবিলাকৰ বিষয়ে অকণমান আকৃষ্ট হৈছিলোঁ। আৰু গদ্যৰ প্ৰতি মোৰ এটা মানে আকৰ্ষণ এটা আছে, গতিকে প্ৰাণজিত বৰাৰ গদ্য মানে তেওঁৰ কবিতাও আছে, তেনেকুৱা ধৰণৰ বিভিন্নজন ব্যক্তি আছে যাৰ লেখনিবিলাকে মোক মানে বিভিন্ন সময়তে খুব প্ৰভাৱান্বিত কৰিছে আৰু খুব ভালো পাওঁ। আৰু তাৰোপৰি হিন্দী লেখাটো তেনেকুৱা ধৰণৰ আছে, তো বিভিন্নজন আছে, গুলজাৰ চাহাবৰ হ'ব পাৰে, শেহতীয়াভাৱে বিশেষকৈ গানলৈ আহি গ'লোঁ কাৰণে মোৰ আচলতে এনেকুৱা ধৰণৰ হ'ব পাৰে যে এতিয়া কোনবিলাক সেইবিলাক কথাই বেছিকৈ মনলৈ আহে। এতিয়া স্বানন্দ কিৰকিৰিৰ লিখনি আছে, প্ৰসূন যোশীৰ লিখনি আছে, কেইবাজনো আছে তেনেকুৱা ধৰণৰ, তেওঁলোকৰ লেখনিবিলাকে খুব বেছিকৈ মোক ওচৰ চপা কৰে। প্ৰত্যেকটো গানো একো একোটা সুনিপুণ কবিতা বুলি যদি আমি ভাবি লওঁ, গতিকে সেই তেনেকুৱা ধৰণৰ সংকলনবিলাক যেনেধৰণৰ অন্যতমভাৱে মোৰ প্ৰিয় কেশৱ মহন্ত ছাৰৰ মই বৰ্তা বুলি মাতিছিলোঁ, তো বৰ্তাৰ আটাইবোৰ লেখনি, আটাইকেইটা গান বৰ আচৰিত ধৰণৰ সৰলীকৰণ, আচৰিত ধৰণৰ মানে সহজ কথাৰ চিত্ৰকল্প নিৰ্মাণ, বুকু চুই যোৱা
মানে চকু চুই যোৱা, তো সেই বৰ্তাৰ মানে কেশৱমন্ত ছাৰৰ লেখনিবিলাক, তফজ্জল আলীৰ লেখাবিলাক, নৱকান্ত বৰুৱা ছাৰৰ লেখাবিলাক, দেৱকান্ত বৰুৱাৰ লেখাবিলাক, তো সেইবিলাকে মানে বৰ অদ্ভুত ধৰণেৰে মানে মন চুই যোৱা, মোৰ জীৱনত প্ৰভাৱান্বিত কৰিছে। অন্যতমভাৱে জ্যোতিপ্ৰসাদ আগৰৱালাৰ যিমানকেইখন নাটক আছে মানে প্ৰত্যেকৰে সুকীয়া, কবিতাখিনিৰ অকণো বেলেগকৈ সুকীয়াকৈ লওঁ, গল্পখিনিয়ে বা বাকীখিনি লিখাও মই সুকীয়াকৈ লওঁ, গানখিনি বেলেগকৈ লওঁ, কিন্তু বিশেষভাৱে জ্যোতিপ্ৰসাদ আগৰৱালাৰ নাটককেইখন মই মানে বৰ অদ্ভুত পাওঁ, মানে সেইখন মই কিমানবাৰ পঢ়িছোঁ হিচাপ নাই। বিষ্ণুৰাভাৰো যিমানবিলাক গান কবিতা আৰু নাটক আছে তেনেকুৱা ধৰণৰ, সেই সকলোবিলাকৰ প্ৰতি মানে মই মানে বৰ অভিভূত হওঁ, তাৰমানে কেনেকৈ তাৰমানে এইবিলাক সম্ভৱ আৰু কেনেকৈ এইবিলাক লিখিব পৰা যায়। আৰু গানৰ কথা ক'লে মানে অন্যতমভাৱে এজন বিশেষ ব্যক্তিৰ গানৰ লিখাৰ যিটো পৰ্যায়, লিখাৰ যিটো ৰূপ, লিখাৰ যিটো পৰিভাষা, লিখাত যিটো প্ৰেম, লিখাটোৰে প্ৰকাশ হোৱা যিটো প্ৰেম, সেইটোৰে মোক মানে আচৰিত ধৰণেৰে মানে মোক সদায় কৌতূহলী কৰি তোলে, সেইজনেই হৈছে অন্যতম ব্যক্তি ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকা। তেখেতৰ গানৰ প্ৰত্যেকটো কথাৰ ভাবানু মানে অৰ্থ, প্ৰত্যেকটোৰে দিশ এনেকুৱা অদ্ভুত ধৰণেৰে উন্মোচিত তেওঁ কৰিছে। ঠিক শেষৰ পৰ্যায়লৈ গপচপত থকাৰ কাৰণেই চাগে মই তেওঁৰ খুব ওচৰ চপা হৈছিলোঁ, কেইটামান দিন খুব ঘনিষ্ঠভাৱে আমি লগ পাইছিলোঁ। তেতিয়া বিভিন্ন সময়ত মই তেওঁক সুধিছিলোঁ, মানে মোৰ যিহেতু এইটোৰ প্ৰতি আগ্ৰহ আছে, গতিকে তেনে বহু কথাও মোক কিবাকিবি শিকাইছিলে। গতিকে সেইটো মানে এটা মানে মই ভাবোঁ যে মই সঁচাকৈ মই অসমীয়া হিচাপে সেইকাৰণে বহুত সময়তে গৌৰৱ কৰোঁ, অসমখন সেইকাৰণেই চাগে বহু সময়তে ভাল পাওঁ, আৰু অসমীয়া হ'লোঁ কাৰণেই আৰু তেওঁক লগ পালোঁ কাৰণেই বুলিয়ে নহয়, কিন্তু সঁচাকৈয়ে তেওঁৰ লেখনিবিলাকৰ বা গানৰ যিটো পৰিভাষা বুলি ক'লোঁ, সেইটো পৰ্যায়ত মই কওঁ যে পৃথিৱীৰ শ্ৰেষ্ঠ তিনিজন গীতিকাৰৰ ভিতৰত ডক্টৰ ভূপেন হাজৰিকা এজন অন্যতম। যদিও মই লখিমপুৰৰ এখন গাঁৱত জন্ম হৈছোঁ বুলি মই কৈছোঁ, যিখন গাঁৱৰ নাম বৰমৰীয়া গাঁও, সেই গাঁৱৰ পৰা অহাৰ কাৰণেও হ'ব পাৰে, অসমৰ প্ৰত্যেকখন গাঁও ভাল পাওঁ বুলি ক'লে মানে বেয়া নহয়, সেয়া উজনিয়ে হওক নামনিয়ে হওক, আৰু মই প্ৰায়ে গৈছোঁ, মানে প্ৰতিখন ঠাইৰে গাঁও অঞ্চললৈ মই গৈছোঁ চাগে, সকলোবিলাক যাবলৈ সক্ষম হোৱা নাই যদিও কিন্তু বহুতখিনি গৈছোঁ। সেই সকলোবিলাক দিশৰ পৰা হ'ব পাৰে যে মোৰ জীৱন বা সমাজ বা পৃথিৱী এই গোটেই কথাবিলাকত মই খুব সৰলভাৱে মানে খুব সহজভাৱেহে বিচাৰোঁ, মই কঠিনটো খুব বেছি নিবিচাৰোঁ, খুব জটিলটো মই নিবিচাৰোঁ। সময় সলনি কৰা, ইণ্টাৰনেটৰ যুগ আহি পৰাৰ ফলত এতিয়া গাঁওবিলাকো মই ভাবোঁ যে সেই সিমান শুৱনি বা সেই মনোভাৱেৰে মানে চিন্তা ভাৱনেৰে কিমান গাঁও হৈ আছে সেইটো বেলেগ ধৰণৰ এটা ৰূপ এটা লৈছে, কিন্তু তথাপিও প্ৰত্যেক সময়তে মই গোটেই অসমখনক অতি সুললিত আৰু খুব সহজভাৱেৰে মই বিচাৰোঁ। যদিও এই গোটেই কথাবিলাকত কিন্তু মানে সমাজ নিৰ্মাণ, জীৱন প্ৰক্ৰিয়াবিলাকৰ শৈলীবিলাকৰ আগবাঢ়ি যোৱাৰ যিটো প্ৰক্ৰিয়া, এই সকলোবিলাকত অন্যতমভাৱেই ভূমিকা লয় ৰাজনৈতিক দিশটোৱে, তাৰ প্ৰতিও মই বহুত বেছিকৈ আকৃষ্ট বা সেইটো কথাও মই খুব বেছি ভাল পাওঁ, সেই বিষয়টোও মোৰ খুব ভাল লগা। এই সকলোবিলাক কথাৰ প্ৰভাৱেহে আচলতে এখন সমাজ নিৰ্মাণৰ ক্ষেত্ৰত খুব বেছি গধুৰ এটা দায়িত্ব পালন কৰে। এই প্ৰত্যেকবিলাক কথাই মানে খুব সহজ সৰল স্বচ্ছ আৰু খুব নিখুঁত, খুব সমান্তৰাল হ'লে মানে মই খুব বেছিকৈ ভাল পাম বুলি মই আশা কৰোঁ। পৃথিৱীতনো কোনে আচলতে দুখটো বিচাৰে, দুখটোতো কোনেও নিবিচাৰে, কিন্তু এনেকুৱাও কথা আছে যদিহে দুখটো নাথাকে তেতিয়াহ'লে সুখ পোৱাৰো কোনো মজা নাথাকে। মই নিজকে নিজে আচলতে দুৰন্ত প্ৰেমিক বুলি সদায় ভাবোঁ, যদিও মই সফল প্ৰেমিক নহ'লোঁ, বিফল প্ৰেমিক হ'লোঁ, এই কথা কিন্তু মই বিশ্বাস কৰোঁ যে পৃথিৱীৰ প্ৰত্যেকজন সফল প্ৰেমিকতকৈ বিফল প্ৰেমিক কিন্তু সদায় শ্ৰেষ্ঠ, কাৰণ তেওঁ দুয়োটা পৰ্যায় দেখে, সফলতা বিফলতা দুয়োটাই, সফলজনে কেৱল সফলতা এটা দিশে দেখে, দুয়োটা নেদেখে, গতিকে বিফলজন সদায় শ্ৰেষ্ঠ। অসমৰ প্ৰত্যেকটো শিশু, প্ৰত্যেকজন শিশু মানে পঢ়াৰ পৰিৱেশটো পাওক, শৈক্ষিক যিটো পৰিৱেশ বুলি কয়, শিক্ষাৰ যিটো পৰিৱেশ সেইটো পাওক, এনি হাও কেনেকৈ পায়, ক'ৰ পৰা পায়, কোনে দিয়ে, কি ধৰণে দিয়ে বা কি ধৰণে পৰ্যায়লৈ লৈ যাব পাৰে, এনেকুৱা বহু গাঁও এতিয়াও আছে য'ত মাইল মাইল দূৰত্বলৈকে স্কুল নাই, এনেকুৱা বহু ঠাই এতিয়াও আমি বহুত উন্নয়নৰ শ্লোগান গালেও এনেকুৱা বহু ঠাই আছে য'ত এতিয়াও ইলেক্ট্ৰিচিটি যোৱা নাই,
বহু খতিয়ান আমি জাৰি কৰিলোঁ যে প্ৰতিটো বাটপথেই নিৰ্মাণ হৈ গ'ল। সেনেকুৱা বহু ঠাই আছে য'লৈ বাটেই নাইকিয়া, ৰাস্তাই নাইকিয়া। আনকি মই মোৰ লখিমপুৰ চহৰতে যোৱা লকডাউনৰ সময়খিনিত প্ৰায় বহু সময় মই থকাৰ ফলত বিভিন্ন ঠাইবিলাকলৈ গৈ চালোঁ। তেনেকুৱা বহুত উন্নয়নশীল বুলি কৈ থোৱা ঠাইতো এখন দলং নিৰ্মাণ নোহোৱাৰ ফলত মাহ মাহ ধৰি পেলাই পানী বৈ থকাৰ কাৰণে ইফালৰ মানুহ সিফালে আহিব পৰা নাই, সিফালৰ মানুহ ইফালে যাব পৰা নাই, য'ত ভিতৰত আকৌ ক'ভিড আক্ৰান্ত হৈ পেলাই মানুহ ঢুকাবলগীয়া অৱস্থাও হৈছে আজিৰ তাৰিখত, বিশেষকৈ বাটটো নাই কাৰণে। বিশেষভাৱে এটা বিশেষ দিন সদায় বিচাৰোঁ, সেইটো মই প্ৰায়ে কওঁ যে এনেকুৱা এটা দিন আহিবনে যে অসমৰ প্ৰত্যেকজন মানুহে সৎ হ'ব, শুদ্ধ হ'ব, পবিত্ৰ হ'ব আৰু সঁচাকৈ ইজনে সিজনৰ চকুত প্ৰশান্তিৰে চাই কথা পাতিব পাৰিব। মই সৃষ্টিশীল কৰ্মৰ সৈতেই জড়িত হৈ থাকিম আজীৱন। গতিকে মোৰ দৃষ্টিৰে মই ভাবোঁ যে আমাৰনো কাম কি, এখন নাটক কৰিলে মানে এখন ঠাইত বিশেষভাৱে নাটক এখন আমি কিমান 500 দৰ্শকক দেখাব পাৰিম, সেই 500 দৰ্শককো আমি যদি ক'ব পাৰোঁ বিশৃংখলিত নকৰাৰ কথা, বিশৃংখল নোহোৱাৰ কথা, সৎ হোৱাৰ কথা, বা যিটো হৈ আছে যদি ভুল হৈছে ভুলটো এইটো ভুল বুলি দেখুৱাই দিয়াৰ কথা, সেই কথাবিলাক দেখাই দিবৰ বাবেহে আচলতে সৃষ্টিশীল মানুহৰ কাম। এখন সমাজক খুব বেছি শৃংখলিত আৰু পৰিশীলিত কৰি ৰাখিবৰ বাবে সৃষ্টিশীল মানুহে প্ৰত্যেক সময়তে কাম কৰে, সকলোবিলাক সমান্তৰাল কৰি ৰাখিবৰ বাবে কাম কৰে। এতিয়া মোৰ যিটো সেই দায়িত্ব, সেই দায়িত্বটো মই সেই সুশৃংখলিতভাৱে পালন কৰিবলৈ চেষ্টা কৰিম আৰু সেই দায়িত্বটোৰেই মই ভাবোঁ যে প্ৰত্যেকজন মানুহে যদি তেনেকুৱা ধৰণে ভাবে, সেই সততাৰে যদি ভাবে, নিশ্চিতভাৱে অসমখন এদিন খুব বেছি মৰম লগা হৈ উঠিব আৰু খুব বেছি ভাল লগা হৈ উঠিব আৰু প্ৰত্যেকটো প্ৰজন্মই প্ৰত্যেকটো প্ৰজন্মক অন্তত আঙুলিতে টোৱাই ক'বলগীয়া একো নাথাকিব যে আপুনি মোৰ বাবে কি কৰি থৈ নগ'ল। প্ৰত্যেকেই প্ৰত্যেকৰ বাবে কৰিব পৰাকৈ এখন ধুনীয়া সমাজ এখন নিৰ্মাণ হ'ব। পগলাৰ নিচিনাকৈ মই অসমখনক ভাল পাওঁ, অসমীয়া মানুহক ভাল পাওঁ, অসমীয়া জাতিটোক ভাল পাওঁ, অসমীয়া ভাষাক ভাল পাওঁ, গতিকে অসমৰ প্ৰতিখন নদী ভাল পাওঁ। গতিকে এই ভালপোৱাটো যিটো আছে, এই ভালপোৱাটো মই জানো যে যিসকলে নাজানে, যিসকল বেলেগৰ মানুহ, তেওঁলোকে এই ভালপোৱাটো একদম স্বাভাৱিক হৈ পৰিব যেতিয়া আমাৰ মাজত থকা এই গোটেই কথাবিলাক ইমান মৰম লগা হৈ উঠিব। গতিকে সেই মৰম লগা পৰ্যায়লৈ নিয়াটো আমাৰ দায়িত্ব প্ৰত্যেকৰে। গতিকে তাৰ বাবে মোৰ ফালৰ পৰা যিমানখিনি চেষ্টা মোৰ এজ এ সৃষ্টিশীল মানুহ হিচাপে, গতিকে সেইখিনি কৰিবলৈ প্ৰত্যেকদিনাখনে চেষ্টা কৰিম আৰু মই গোটেই পৃথিৱীৰ মানচিত্ৰত অসমক অন্তত সেই প্ৰশান্তিময় এখন ঠাই, প্ৰশান্তিময় এটা জাতি, প্ৰশান্তিময় এখন দেশৰ এখন ধুনীয়া ৰচনা হিচাপে মই চাব বিচাৰোঁ।